প্ৰাসংগিকৰ এই খণ্ডত আমি এটা খুব সুন্দৰ বিষয় লৈ পেলাই আলোচনা কৰিব বহিছোঁ আজি আমি য়ং জেনেৰেশ্যনক দেখোঁ যে বেছিভাগেই কোৰিয়ান কালচাৰ লৈ পেলাই খুব এট্ৰেক্টিভ মানে বহুত পেৰেণ্টছেও ক'ব যে তেওঁলোকে দেখিছে যে ল'ৰা ছোৱালীবিলাক মিউজিকৰ ক্ষেত্ৰত বি টি এছৰ নিচিনা গ্ৰুপবিলাকৰ পিছপিনে তাৰপিছত কোৰিয়ান ড্ৰামা কোৰিয়ান চিনেমা যিকোনো ধৰণে কোৰিয়ান কালচাৰৰ প্ৰতি আকৃষ্ট হৈছে আৰু ইয়াৰ পিছপিনে কোৰিয়াৰ নিজৰ বহুত প্ৰচেষ্টাও আছে যে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ নাইণ্টিন ফৰ্টি ফাইভ জাপানৰ হাতৰ পৰা মুক্তি পোৱাৰ পিছত তেওঁলোকে ইমান বেয়া অৱস্থা দেখিছে যে তেওঁলোকে নিজকে আগবঢ়াবলৈ এইটো অনুভৱ কৰিলে যে তেওঁলোকৰ দেশখনৰ যিখিনি কালচাৰ আছে সেইখিনি তেওঁলোকে অলপ কষ্টেৰে বিশ্বৰ আগলৈ আনি পেলাই তেওঁলোকে নিজকে কালচাৰেল ছুপাৰ পাৱাৰ হিচাপে প্ৰতিষ্ঠা কৰিব পাৰে আৰু আজিৰ তাৰিখত তেওঁলোকে সেইটো কৰিব পাৰিছে এই ক্ষেত্ৰত মনত পৰে যে আমি সকলোৱে হয়তো জুৰেষ্টিক পাৰ্ক চিনেমাখন চাইছিলোঁ জোৰেষ্টিক পাৰ্ক চিনেমাখন যেতিয়া ৰিলিজ হৈছিলে তেতিয়া কোৰিয়াৰে এজন তেওঁ ইকনমিষ্ট তেওঁ তেতিয়া কোৰিয়ান প্ৰেছিডেণ্টক কৈছিলে যে এটা কথা মন কৰক যে আমি হুন্দিয়াই গাড়ীৰ ইয়াৰলি যিমান ৰেভিনিউ জেনেৰেট কৰোঁ তাতকৈ বেছি জেনেৰেট হৈছে এনেকুৱা এখন চিনেমা কোৰিয়াত জুৰিষ্টিক পাৰ্কৰ নিচিনা এখন চিনেমা ৰিলিজ হোৱাৰ পিছত গতিকে আমি ইমান কষ্ট কৰি গাড়ী প্ৰডাকশ্যন কৰি আছোঁ হয়তো আমি যদি অলপ নিজৰ কালচাৰেলি আগবঢ়াবলৈ চেষ্টা কৰোঁ আমি বহুত দূৰ আগবাঢ়িব পাৰিম আৰু সেইবাবে আজি কিন্তু সঁচাই কোৰিয়া কালচাৰেল ছুপাৰ পাৱাৰ আৰু আমাৰ ঘৰৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে কোৰিয়ান ড্ৰামা কোৰিয়ান মিউজিক ফ'ল' কৰিছে কিন্তু এই কালচাৰবিলাক ফ'ল' কৰাটো দূৰৰ কথা কিন্তু নিজে এনেকুৱা আৰ্ট পাৰফৰ্ম কৰিব পৰাটো এটা একেবাৰেই সুকীয়া কথা আৰু আমাৰ মাজত ভাৰতত অসমত তেজপুৰত আমাৰ মাজত আমাৰ সুযোগ্য সন্তান আছে যোনে এই কোৰিয়ান আৰ্ট এণ্ড কালচাৰ অকল এনজয় কৰাই নহয় নিজে পাৰফৰ্ম কৰি আমাৰ সকলোৰে আমাক যথেষ্ট সন্মান দিছে কোৰিয়াৰ এটা কালচাৰেল ফৰ্ম এটা সময়ত চুবাক কোৰিয়ান এটা মাৰ্চিয়েল আৰ্ট ফৰ্ম আছিলে এতিয়া আমি টাইকাণ্ডো হিচাপে জানো যাক অলিম্পিকত এটা স্পৰ্টছ হিচাপেও ইনক্লুড কৰা হ'ল অলিম্পিকত এনেকুৱা ধৰণৰ খুব কম আছে দুটা আছে সম্ভৱ তাৰে এটা টাইকাণ্ডো আৰু টাইকাণ্ডো এটা খুব সুন্দৰ আৰ্ট ফৰ্ম য'ত কোৱা হয় যে ই এজিলিটি প্ৰদান কৰে ষ্ট্ৰেংথ দিয়ে এণ্ডুৰেঞ্চ লাগে স্পীড লাগে ই ফ্লেক্সিবিলিটি দিয়ে আৰু ই সমন্বয় যিটো কৰ্ডিনেশ্যন মাইণ্ড আৰু বডি কৰ্ডিনেশ্যন সি খুব সুন্দৰকৈ শিকায় আমাৰ খুব গৰ্বৰ কথা যে আজি দুটা দিন আগতে বিছ মে' দুহেজাৰ চৌব্বিছ ইণ্ডিয়া টুডেৰ শিৰোনামা হৈছে আছামছ ৰদালি বৰুৱা এণ্ডছ ইণ্ডিয়াছ টেন ইয়াৰ ড্ৰট উইথ ব্ৰঞ্জ এট টেকান্টো চেম্পিয়নশ্বিপ দহ বছৰ ইণ্ডিয়ান টেকেণ্ট ইণ্ডিয়াৰ ফালৰ পৰা কোনো মহিলাই কোনো মেডেল আনিব পৰা নাছিল আৰু ইয়াক ব্ৰেক কৰি ৰদালি বৰুৱাই এটা ব্ৰঞ্জৰ মেডেলেৰে আমাৰ অসম ভাৰতবৰ্ষলৈ সুনাম আনিলে আৰু আমাৰ মাজত ৰদালি উপস্থিত আছে আমি প্ৰাসংগিক পদকাছত আদৰণি জনাইছোঁ লগতে ৰদালিৰ দেউতাক মোৰ পুৰণি বন্ধু নমস্কাৰ অনুপম বৰুৱা অনুপমো উপস্থিত আছে অনুপমকো ধন্যবাদ হয় ত' আমি আজিৰ পডকাষ্টটোৰে ৰদালিৰ এই সুন্দৰ জাৰ্ণিটো আমি জাৰ্ণি বুলি কৈছোঁ কাৰণ কিছুদূৰ আগবাঢ়ি আহিল আৰু আগবাঢ়ি আমি এছিয়ান গেমছ আৰু অলিম্পিকৰ মেডেলটোলৈকে দেখিবলৈ বিচাৰোঁ গতিকে এই জাৰ্ণিটোৰ মাজৰ যিখিনিলৈকে আহি পোৱা গ'ল তাৰ কথাবিলাক আমাৰ এনেকুৱা কথোপকথনৰ মাজেৰে আৱদ্ধ কৰি ৰাখিবলৈ আমি আৰম্ভ কৰিব বিচাৰিছোঁ তো ৰদালি তুমি কোৱাচোন যে তোমাৰ আৰম্ভণি কেনেকৈ হ'ল খেলাৰ লগত একচুৱেলি মই টাইকুৱ স্কুলত ষ্টাৰ্ট কৰিছিলোঁ মই কে ভি নম্বৰ ওৱান তেজপুৰ তাতে পঢ়িছিলোঁ স্কুলত এজ এ এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটি মই ষ্টাৰ্ট কৰিছিলোঁ আৰু মই ষ্টাৰ্টিঙৰ পৰাই পঢ়াত ইমান ইণ্টাৰেষ্টেড নাছিলোঁ একদমেই ভাল নাপাইছিলোঁ পঢ়িবলৈ চ' কে ভিত কি হয় ইনৰ ৰৌ পাঁচটা পিৰিয়ড একেলগে হয় আৰু ইট পিৰিয়ড ফৰ্টি ফাইভ মিনিটছৰ পিৰিয়ড ইমানেই ব'ৰ হৈ যোৱা হয় কেতিয়াবা কেতিয়াবা ক্লাছ বংক কৰিবলৈ আমি বাহিৰত গুচি যাওঁ গ্ৰাউণ্ডত ত' গ্ৰাউণ্ডত গৈ মোৰ যোনজনী লগৰ যাৰ লগত আমি বংক কৰোঁ তাই আগৰ পৰা টাইকমণ্ডো কৰে চ' তেনেকৈ তাইৰ লগত ফিল্ডত গৈ তাই বহি থাকোঁ আৰু আগৰ পৰাই মই মানে আগৰ পৰাই মোৰ হেল্থ ভাল আছিলে হেল্ডি আছিলোঁ ওখ আছিলোঁ ছ' যোনজন টাইকমণ্ডো কোচ আছিলে কে ভিত সুকুমাৰ নাথ ছাৰ তেখেতে মোক দেখি পেলাই ক'লে তইও কৰ তাইকমণ্ডো তোৰ ভাল হাইট আছে ৱেইটটো আৰু আগতে এইটো মনা যায় যে টাইপটো হেভি ৱেইটত কম পাৰ্টিচিপেণ্ট থাকে চ' ভাল কৰিব পাৰি মেডেল ইজিলি আহিব পেণ্ডেলৰ চাঞ্চ বেছিকৈ থাকে তেনেকৈ এবাৰ এনেই ক্লাছ বাং কৰা হেৰিতে চালোঁ ষ্টাৰ্ট কৰোঁ বুলি তাতে ষ্টাৰ্ট কৰিলোঁ হয় তাৰ পৰাই শোণিতপুৰ ডিষ্ট্ৰিক্ট হৈ মই এবাৰ ফাৰ্ষ্ট যোনখন মোৰ লাইফৰ ষ্টেট খেলিব গ'লোঁ তাতে যিহেতু একো ল'ব নোৱাৰিলোঁ ব্ৰঞ্জ মেডেল পালোঁ জুনিয়ৰত খেলিছিলোঁ স্পৰ্টছ অথৰিটি অৱ ইণ্ডিয়া গুৱাহাটীৰ কোচজন যোনজন আছিলে দীপেন বৰ্মন ছাৰ তেখেতে মোক দেখিলে তাতে আৰু স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ টেলেণ্ট যোনবিলাক মানে তেখেতে যদি কোনোবা ভাল প্লেয়াৰ দেখে তাত মাতে যে অঁ টেলেণ্ট হান টাইপ ত' তেখেতে মোক মাতিলে যে তই চাই ট্ৰায়েল দে তই প্ৰেক্টিচ কৰিলে ভাল কৰিব পাৰিবি ছেইম মেণ্টেলিটি যে হেভি ৱেইট কম পাৰ্টিচিপেট পাবি মেডেল ইজিলি পাব পাৰ তেতিয়া মই ক্লাছ নাইনত আছিলোঁ ছ' ঘৰৰ পৰা প্ৰথমে এলাউ কৰা নাই কি মেট্ৰিক দিব নেক্সট ইয়েৰ চ' তাৰপিছত আকৌ ক'লে নেক্সট হেৰিত মানে বাৰে বাৰে তেখেতসকলে কৈ থকাৰ বাবে দেউতাই ক'লে যে মেট্ৰিকটো ই লওক তাৰপিছত আমি ভাবিম তাৰপিছত মেট্ৰিক দিলোঁ কে বিৰ পৰা টেনথ পাছ কৰাৰ পিছত তেখেতসকলে আকৌ মাতিলে মোৰো ইণ্টাৰেষ্টটো বাঢ়ি গ'ল কাৰণ মই প্ৰেক্টিচ কণ্টিনিউ কৰি আছিলোঁ তেতিয়ালৈকে তাৰপিছত মই ছাইত গ'লো ছাইত যেতিয়া গৈছিলোঁ তাত অলৰেডি চিনিয়ৰ নেশ্যনেলচৰ কাৰণে চিনিয়ৰখিনি কেম্প চলি আছিলে ত' তাত প্লেয়াৰখিনিক দেখিলো ইমান মানে এটা হাই লেভেলৰ ট্ৰেইনিং প্ৰগ্ৰেম ট্ৰেইনিং কেম্প চলি আছে তেতিয়া ফাৰ্ষ্ট টাইম দেখিছে টাইকুৱো একচুৱেলি টাইকুৱো কি হয় কি আমিতো জাষ্ট ক্লাছ বংক কৰিবলৈ আমাৰ ফানৰ কাৰণে আমি কৰিছিলোঁ তাত গৈ যেতিয়া সুৰেন্দ্ৰ ভাণ্ডাৰীজো ওৱান এণ্ড অনলি এছিয়ান গেমছত এতিয়ালৈকে যাৰ এছিয়ান গেমছৰ অকল এটাই মেডেল আছে তেখেতসকলক দেখিলোঁ ছিনিয়ৰ আছিলে তেখেতসকলক দেখিলোঁ ট্ৰেইনিং কৰি থকা তেতিয়া গৈ অলপ ইণ্টাৰেষ্টটো আৰু আহিলে যে ৱা মোৰ মোৰ কৰিব বিচাৰোঁ মোৰো মন আছে এনেকৈ কৰিবলৈ কোনটো লেভেলৰ হয় দেন মই চাইড প্ৰেক্টিছ কৰিলোঁ মোৰ একচুৱেলি চাইত ট্ৰায়েল লোৱা নাছিলে মই বহুত মোৰ মোৰ নাইণ্টি কেজি ৱেইট আছিলে ত' ৰানিং কৰিব নোৱাৰোঁ কেতিয়াও ফিজিকেল এক্টিভিটি কৰা নাই এনেই জাষ্ট টাইকমণ্ডো কৰি আছিলোঁ তেতিয়া ডিফেন্সাৰে ক'লে তোৰ ট্ৰায়েলছ এনে ট্ৰায়েলছ হয় চাৰীত এডমিশ্যন পাবৰ কাৰণে মোক ক'লে যেতিয়া তই চবৰে লগত চাৰি ৰাউণ্ড একেলগে লগাব পাৰিবি ৰানিং চাৰি ৰাউণ্ড একেলগে একেলগে চবৰে লগত এটা পেচত কৰিব পাৰিবি সেইদিনা মানি ল'ম যে তোৰ ট্ৰাইলছ কমপ্লিট হ'ল নাইণ্টি কেজি বডি ৱেইট তেনেকে কণ্টিনিউ কৰি গ'লোঁ তাৰপিছত তেনে কণ্টিনিউ কৰি পাৰিলোঁগৈ এটা টাইমত সেইটো কমপ্লিট কৰিছে সেইটো সময়ত মোৰ ৱেইট বেছি আছিলে দীপেন বৰ্মন ছাৰ চিফ্ট হৈ গ'ল তেওঁ কোকৰাঝাৰত ট্ৰান্সফাৰ হৈ গ'ল চাইৰ পৰা তেতিয়া তামাছ ছেঠী ছাৰ আহিলে ছাৰে ক'লে ছাৰৰ হেৰি মতে ছাৰে ক'লে যে তই যদি টাইকটো ভালকৈ খেলিব বিচাৰি ইম্পৰ্টেণ্টটো ফিজিকেল ফিটনেছটো ঠিক হ'ব লাগিব তই ইমান ৱেইট লয় ঠিক আছে যেতিয়ালৈকে কম পাৰ্টিচিপেণ্ট আছে তই চলি গৈ থাকিবি কিন্তু তই যদি এটা প্ৰফেচনেল লেভেলত খেলিব বিচাৰিছ তেতিয়াহ'লে তই বডি ৱেইট কম কৰি ফিটনেছ ভাল কৰি দেন ইউ হেভ ইউ উইল বিকাম আ এথলেট তেনেকৈ তই ফাৰ্ষ্ট মোৰ হেৰিটো ল'লে যে তোৰ ৱেইট কম কৰ ফিটনেচটো ভাল কৰ তাৰপিছত তেতিয়া মই ষ্টাৰ্ট কৰিলোঁ মোৰ ৱেইট বডি ৱেইট কম কৰা এক্সট্ৰা ট্ৰেইনিং কৰা এক্সট্ৰা ৰানিং সদায় মোৰ কি হয় তেখেতে কি কৰে কৈছে তই ট্ৰেইনিঙৰ আধা ঘণ্টা আগত আহি প্ৰথমতে ৰানিং কৰিবি তাৰপিছত যোনটো সময়ত চব আহে ষ্ট্ৰেচিং কৰিব সেইখিনি অলপ সময় ৰেষ্ট কৰিবি তাৰপিছত আকৌ ট্ৰেইনিং ষ্টাৰ্ট কৰিবি তেনেকে কৰিলোঁ মই হয় ছাৰে বহুতখিনি চাপৰ্ট কৰিলে মানে মেইন ক'ব গ'লে এতিয়া মই ইয়াত থকা ৰিজনটো মেইন ৰিজনটো যোনটো মেইন পাৰ্টটো মোক দেখাই দিলে তামা চেঠি ছাৰে দেখাইছিলে চ' তেনেকৈ মই প্ৰথমে বডি ৱেইট কম কৰিলোঁ তাৰপিছত টাইকত আহিলোঁ নেশ্যনেলছ খেলিলোঁ আৰু কি হয় মই ষ্টেটতে হাৰি যাওঁ হাৰি গৈছিলো ষ্টেটত এবাৰ কি হ'ল নৰ্থ ইষ্ট গেমছ আছিলে ছোৱালী গৈছিলো ছয়জনী ছোৱালী পাঁচজনীয়ে গ'ল্ড পাইছিলে আৰু মই ব্ৰঞ্জ পাইছিলোঁ ব্ৰঞ্জে আছিলে চবতে হাৰি যাওঁ ত এজন কোনোবা কোচ এজন বা কোনোবা এজনে ছাৰক আহি ক'লে বাদ দে এই নোৱাৰিব এই ঘৰত পঠাই দে এই গ'ল এই নোৱাৰে তই কি লৈ আছ এই ঘৰত পঠাই দে ছাৰে সেইটো সময়ত ছাৰে মোক এজ এ চেলেঞ্জ ল'লে কি কিয় নোৱাৰিব মই কৰা মেক বুলি সেই চেলেঞ্জটো ল'লে আৰু ট্ৰেইনিং এক্সট্ৰা ট্ৰেইনিং কৰালে ফিটনেছটো কৰালে তাৰপিছত টাইকণ্ডো স্কিলছ ইণ্ডিভিজুৱেল ট্ৰেইনিং কৰাই ছাৰে ইমানেই ছাৰে মোতকৈ বেছি মানে গাত লাগিছিলে কথাটো ছাৰে এজ এ চেলেঞ্জ মোক ল'লে তাৰপিছত মোৰ ইম্প্ৰুভমেণ্ট তেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে তাৰপিছত কেম্প আহিলে কেম্প টু থাউজেণ্ড ছিক্সটিনত ঔৰংগাবাদত কেম্প নেশ্যনেল কেম্প হৈছিলে মই ব্ৰঞ্জ পাইছিলোঁ ব্ৰঞ্জৰ থ্ৰুৱে মই নেশ্যনেল সেইটো সময়ত গ'ল্ড চিলভাৰ ব্ৰঞ্জ তিনিটাকৈ কেম্পত মাতে কেম্পত মাতে চ' কেম্পত মই কোৱালিফাই কৰিলোঁ সেই কেম্পটো আছিলে এছিয়ান চেম্পিয়নশ্বিপৰে কেম্প এছিয়ান চেম্পিয়নশ্বিপৰ কেম্প যোনটো ফিলিপিনছত হোৱা কথা আছিলে সেই কেম্পটোৰ কাৰণে মই চিলেক্ট হ'লোঁ তাৰপিছত কেম্প কৰাৰ পিছত কেইদিনমান পিছত কেম্পতে ইন কেম্পেকশ্যন হ'ল ফৰ এছিয়ান চেম্পিয়নশ্বিপ তাতে চিলেকশ্যন দিলোঁ মই এখনেই ফাইট খেলিলোঁকন দিলোঁ তাত চিলেক্ট হ'লোঁ বাট আমাৰ কি হয় যোনটো এছিয়ান চেম্পিয়নশ্বিপত এনেই আঠটা ওৱেট কেটেগৰী আছে এছিয়ান চেম্পিয়নশ্বিপত অকল ছটা ৱেইট কেটেগৰীজ মানে এলাউড আছে পাৰ্মিশ্যন মানে লৈ যাব পাৰে চ' যোনটো ফাৰ্ষ্ট ৱেইটটো আৰু মোৰ ৱেইটটো ড্ৰপ কৰি দিলে আৰু ৰিজনটো এইটো যে এই পাৰ্ফৰ্মেঞ্চ নাই এই ব্ৰঞ্জ আছিলে আৰু ইয়াতো এই কেম্পত ইমান ভাল পাৰফৰ্ম কৰা নাই চ' এই ৱেইটটো আমি ড্ৰপ কৰিছোঁ আৰু সেইখন সেইখন এছিয়ান চেম্পিয়নশ্বিপত মোৰ ৱেইট কেটেগৰীত অকল তিনিটা পাৰ্টিচিপেণ্ট পাৰ্টিচিপেণ্ট আছিলে মানে মই যদি হাৰিও যাওঁ মই যদি নেখেলোঁ অকল জাষ্ট ৱেইট ৱেইটটো দিওঁ তথাপিও মোৰ মেডেল আছিলে চ' সেই বস্তু বহুত দিন গাত লাগিলে বহুত দুখ লাগিলে যে তাত মোক লৈ যোৱা হয় মই মেডেল পালোঁ হয় কিন্তু সেইটো সময়ত ছাৰে মোক ক'লে যে তই সেইটো মেডেল পোৱা যদি পাল পাওঁ সেইটোৰ একো ভেলিউ নাথাকিব তই একো সেই মেডেলটোৰ মানে হয় প্ৰুভ কৰা নহ'ব আৰু তই সেই কষ্ট বা মেডেলটো হেৰিটো বুজি নাপাবি মেডেল পোৱা হেৰিটো চ' তেনেকৈ ছাৰে ক'লে ঠিক আছে একো নাই তোক ড্ৰপ কৰিলে এতিয়া তোৰ টাইম হ'ল তই প্ৰুভ কৰ প্ৰথমতে তই ষ্টেপ বাই ষ্টেপ যাম আমি প্ৰথমতে তই নেশ্যনেল গ'ল্ড মেডেল লৈ দেখা চ' ফাৰ্ষ্ট মোৰ নেশ্যনেল সেইটো সময়ত খুব প্ৰেক্টিছ কৰিলোঁ ইভেন ইঞ্জুৰিও হয় ইঞ্জুৰিটো মই প্ৰেক্টিচ কৰিছোঁ এখন ভৰিত যদি ইঞ্জুৰি হয় ছাৰে কয় একো নাই সেইখন ভৰিৰ ওপৰত নেক্সট তলৰ ভৰিখন দি তই ট্ৰেইনিং কৰ যদি হল বড বা দুইটা হেৰি এংকেল ইঞ্জৰি হয় অ'কে একো নাই তো আপাৰ বডি ট্ৰেইনিং কৰ মানে এদিনো এনেকুৱা নাছিলে যোনটোত মোক ৰেষ্ট লৈছিলোঁ মই বা ছাৰে ৰেষ্ট দিছিলে ছাৰে ইমানখিনি ছাপৰ্ট কৰিলে ইমান লাগি দিলে মোৰ লগত বিশাখাপট্টনমত মোৰ ফাৰ্ষ্ট নট ফাৰ্ষ্ট বিশাখাপট্টনমত নেশ্যনেল হৈছিলে টু থাউজেণ্ড ছিক্সটিনত ছেভেনটিনত ছিক্সটিনৰ নেশ্যনেলখন ছেভেনটিনত হৈছিলে আৰু তাতে মোৰ ফাৰ্ষ্ট গ'ল্ড মেডেল বিশাখাপট্টনম নেশ্যনেলত আহিছিলে সেইটো মোৰ লাইফৰ লাইফ চে লাইফ চেঞ্জিং এটা টুৰ্ণামেণ্ট আছিলে যোনটোত মই নিজকে প্ৰুভ কৰিলোঁ যে মই ৱাৰ্টিড মই এতিয়া ইণ্টাৰনেশ্যনেল খেলিবলৈ মই ৱাৰ্টেড বিশাখাপাটনাম নেশ্যনেলৰ পিছত আকৌ দেলহিত ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে টু থাউজেণ্ড ছেভেনটিনত ট্ৰায়েলছ হ'ল ট্ৰায়েলছতো কোৱালিফাই কৰিলোঁ আৰু মোৰ গোটেই লাইফ মানে যেতিয়া টাইকণ্ডৰ যেতিয়াৰ পৰা কৰিছোঁ তাৰ পৰা ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেলখন মই ৱৰ্ল্ড চেম্পিয়নশ্বিপ

এই যেতিয়া স্পৰ্টছৰ কথা আহিছে যাব লগা আহিছে ঘৰত মাক দেউতাক হিচাপে ৰিয়েকশ্যন কেনেকুৱা কি আছিলে একচুৱেলি কি হ'ল ৰোদালি যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিলে তাৰপিছত তাইৰ প্ৰেক্টিচটো হয় স্কুলত স্কুলত হোৱাৰ পিছত তাই আৰু একো নাই তাৰপিছত ঘটনাটো কি হ'ল তাই প্ৰেক্টিচ কৰিবলৈ পূজা বুলি ছোৱালীজনী আছিল তাই পূজা আহে চাইকেলত লয় তাৰপিছত এই গভমেণ্ট হাইস্কুল আমাৰ স্কুললৈ লৈ যায় নহয় এইবোৰ কৰিব নালাগে তই সিমান দাৰ তাত কৰাৰ ঘৰৰ মানুহ কৰ তাৰপিছত ইয়াত এইটো কি কয় নিল্ডত সিমান দাই তাত আৰম্ভ কৰিলে সিমান দায়ো খুব ইণ্টাৰেষ্ট দিছিল তাইৰ মাজতে এখন খেল হৈছিল তাই পাহৰিছে চাগে নগাঁৱত কিবা নগাঁৱত কিবা এখন আছিল আছাম অলিম্পিক হা নগাঁৱত খেলিব যাওঁতে তেতিয়াই একচুৱেলি ৰণালীক দীপেন বৰ্মনে তেতিয়াই চাইছিল তাই তাই তাতো কিবা এটা মেডেল পাইছিল হা তেতিয়াই হিমানদাক ক'লে হিমান দাই কি কৰিলে ভাবিলে তাই এতিয়া পঢ়ি আছে বেছি হেৰি নকৰোঁ আমাক নক'লে কথাটো মোৰ তেতিয়া অলৰেডি ইণ্টাৰেষ্টটো টাইকাণ্ডত সোমাবলৈ আৰম্ভ হ'ল কিন্তু মোৰ ডাঙৰ ছোৱালী পাছ হৈ গ'ল কি হ'ল মই কি পঢ়া পঢ়া কৰে সেই তেতিয়াৰ পৰা তাৰপিছত তোমাৰ সেই বছৰ গ'ল সেই বছৰ যোৱাৰ পিছত নেক্সট বছৰ খেলাত তাই পোৱাৰ পিছত দিপেন বৰ মানে আমি গুৱাহাটীত কিবা খেল এখন আছিল আমি এনেকে ভাত খাই আছো দিপেন দা অমুক ন বৰ্মন তাৰপমান দা সেই সেই সময়তে আৰু এজন ছোৱালীজনী আছিল তাহাঁতে দীপশিখাই মোক ক'লে যে এনেকে ৰদালিক আপোনাক দিবা দৰ্শন জিতা দৰ্শন জিতাই ক'লে আমাক এনে ৰদালিক দিব দিয়ে মই ক'লো ভাল কথা দীপেন বৰ্মন আহি পেলাই ক'লে এনেকে সেইটোৱে তাই প্ৰথম বাৰ চনৰ আগত বা এঘাৰ চনৰ লাষ্টত বাৰ চনৰ ৰদালিক ক'ব লাগিব নহয়

বিশাখাপটনমত গ'লা তাৰ পৰা তোমাৰ তেতিয়ালৈকে ত' তাৰ পৰা তোমাৰ জাৰ্ণি আৰম্ভ হ'ল ইণ্টাৰনেশ্যনেল ত' যেতিয়া বস্তুটো ইণ্টাৰনেশ্যনেল হৈ যায় এভেনিউজটো কিমান বেছি ইয়াত অলপ হ'লেওতো চিনাকি যেন লাগে কাৰণ তুমি নিজে কৈছা যে তোমাক তুমি মটিভেট হ'লা কেতিয়া যেতিয়া তুমি প্ৰথম গৈ পেলাই দেখিলা যে ইণ্ডিয়ান মেডেল এছিয়ান গেমছৰ মেডেল থকা স্পৰ্টছমেনক দেখিলা কিন্তু ইণ্টাৰনেশ্যনেল এৰেনাত সোমোৱাৰ লগে লগে এইটোতো এটা পূৰা বেলেগ ধৰণৰ ছবি এখন চ' এই সোমোৱাটো হৈছে এক্সপিৰিয়েঞ্চ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল আছিলে মোৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ তাতে বহুত এটা ডাঙৰ প্লেটফৰ্ম চ' ইটচ এণ্ড এভৰি প্লেয়াৰ ইমান মানে ইমান টেলেণ্টেড ইমান ষ্ট্ৰং আছিলে ত' মই ভবা নাছিলোঁ তাত ফাৰ্ষ্ট আছিলে প্ৰেছাৰ বহুত আছিলে এটা ভয় আছিলে যে ইণ্টাৰনেশ্যনেল লেভেল ইমান ডাঙৰ প্লেটফৰ্ম চ' পাৰফৰ্মেঞ্চো পাৰফৰ্মেঞ্চ বুলি ক'বলৈতো পাৰফৰ্মেন্স ইমান এটা নাছিলে কিন্তু যিমানখিনি পাৰোঁ সিমানখিনি দিছিলোঁ তাত গৈ চ' এইটো বহুত এটা ভাল এক্সপেৰিয়েঞ্চ আছিলে ফাৰ্ষ্ট টাইম গম পালোঁ যে ইমান এটা ডাঙৰ প্লেটফৰ্মত পাৰফৰ্ম কৰি মানে আমি ক'ত লেক আছোঁ আমাৰ কিমান মিষ্টেকছ আছে ক'ত পিছ পৰি আছোঁ তাৰপৰা আহি আমি আমাৰ ষ্টেণ্ডাৰ্ডটো গম পালোঁ যে আমাৰ ষ্টেণ্ডাৰ্ডটো ক'ত আছে আৰু আমি ক'ত আৰু কিমান কাম কৰিব আছে সেইটো এটা নিজৰ কাৰণে মটিভেশ্যন আছিলে যে তাৰপৰা শিকি আহি এটলিষ্ট আমি গম পালোঁ যে আৰু আমি আৰু কিমান হাৰ্ডৱৰ্ক কৰিব লাগিব সেই লেভেলটোত পাবলৈ চ' সেইটো এটা ফাৰ্ষ্ট বিগিনিং আছিলে মোৰ ইণ্টাৰনেশ্যনেলৰ তাত তুমি যেতিয়া গৈছা তাৰ পৰা আৰু মটিভেট হৈছে হয়নে মটিভেট হৈ পেলাই তুমি কি ভাবিলা যে তুমি এটা ইণ্টাৰনেশ্যনেল লেভেলত খেলিব হ'লে তোমাক বেচিক এজন তুমি খেলুৱৈ হিচাপে তুমি কি কি দেখিলা যে হোৱাট হোৱাট ইজ ইউৰ কোৰ্চ অফ হেৰি তোমাৰ কোৰ্চটো কেনেকুৱা হ'ব নেক্সট ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেলৰ পৰা হোৱাট হোৱাট ইড ইউ লাৰ্ণ এক্সুৱেলি যে তোমাৰ তুমি যে ক'লা যে বহুত বস্তু শিকিলোঁ ত' তুমি কুৱেশ্যন স্পেচিফিক কৰি পেলাই কেইটামান যে স্পেচিফিকেলি মই শিকিলোঁ যে মেইন যেনে মই আগতেও ক'লোঁ ফিজিকেল ফিটনেছ বাহিৰৰ প্লেয়াৰখিনিক দেখি লাগে যে এথলেট হয় ইমান ষ্ট্ৰং দেখিলেই গম পায় ইহঁতৰ পাৰ্চনেলিটিটো সিহঁতৰ ফিটনেছ দেখি লাগে যে প্লেয়াৰ হয় সিহঁতৰ কম্পেৰিজন যেতিয়া মই সেইটো সময়ত গৈছিলোঁ আমাক দেখিলে জাষ্ট নৰ্মেল যেনেকৈ নৰ্মেল কলেজ গোৱিং হেৰি তেনেকুৱা টাইপ লাগিছিলে ত' ফাৰ্ষ্ট মাইণ্ডত এইটো আছিলে যে সিহঁতৰ নিচিনা হ'বলৈ ফাৰ্ষ্ট ফিজিকেলি আমি ষ্ট্ৰং হ'ব লাগিব আমাৰ ফিজিকেল ফিটনেছ ষ্ট্ৰেংথ সিহঁতৰ ষ্ট্ৰেংথ বহুত ডিফাৰেঞ্চ আছিলে আমাৰ আমি প্ৰথমে ষ্ট্ৰেংথ ফিজিকেলি ফিট হ'ব লাগিব সিহঁতৰ মাইণ্ডছেটটো মেইন বডি মাইণ্ড কৰ্ডিনেশ্যন ফিজিকেলি যদি আমি ষ্ট্ৰঙো হওঁ বা মাইণ্ড মেণ্টেলি আমি ষ্ট্ৰংো যেতিয়ালৈকে আমাৰ কৰ্ডিনেশ্যনটো নাই তেতিয়ালৈকে আমি পাৰফৰ্ম কৰিব নোৱাৰিম ইভেন আমাৰ বডি আমাৰ মাইণ্ডটো ষ্ট্ৰং কিন্তু আমি ফিজিকেলি ফিট নহয়

একুৱাৰ কৰাৰ পিছত কোৱা হয় যে নাও ইউ হেভ টু বি ডিচিপ্লিন একচুৱেলি ইট ইজ আদাৰ ৱে এৰাউণ্ড হয়নে প্ৰথমতে ইউ হেভ টু বি ভেৰি ডিচিপ্লিন এবাউট থিংচ তুমি যে ক'লা যে মটিভেট হ'লো মই যে এথলেটৰ নিচিনা মই ফিজিকেলি ফিট হ'ব লাগিব হয় নে নহয় ছ' ইউ হেভ টু ফল' এ চাৰ্টেইন ডিচিপ্লিন তুমি সেইখিনি মেইনটেইন কৰিলেহে সেইটো এচিভ কৰিব পাৰিবা হয়নে চ' তেতিয়া তোমাৰ ইণ্টাৰনেশ্যনেল হেৰিত সোমালা সোমাই পেলাই তাৰ পিছত প্ৰথম

তাতে সেইখন মোৰ ছেকেণ্ড ইণ্টাৰনেশ্যনেল কিন্তু তাত গৈ এটলিষ্ট মই এইখনৰ পৰা তাত ভাল পাৰ্ফৰ্ম কৰিব পাৰোঁ এটলিষ্ট মই কোৱাৰ্টাৰ ফাইনেললৈকে পাইছিলোঁগৈ তাত তাত গৈ অলপ ভয়টো বা যোনটো এটা মেটচ নাৰ্ভাছনেছ মেটচ প্ৰেচাৰ সেইটো অলপ কমিলে সেইটোৱে আমি যিমান বেছি এক্সপজাৰ পাম ইণ্টাৰনেশ্যনেল এক্সপজাৰ যিমান বেছি খেলি থাকিম কিমান আমাৰ মেণ্টেল প্ৰেছাৰটো কমি গৈ থাকিম হ'ব হ'ব

এক্সপিৰিয়েঞ্চ মই এভৰি টাইম তাৰ আগতেও মই খেলিছোঁ সদায় ব্ৰঞ্জ পাওঁ আৰু সদায় মই মণিপুৰৰ ছোৱালী এজনীৰ লগত তাইৰ লগত ছেমি ফাইনেল হাৰি যাওঁ বিশাখাপট্টনমতো ছেমি ফাইনেল ছেইম ছোৱালীজনীৰ লগত মোৰ আছিলে আৰু মোক ছাৰে ক'লে যে তোৰ এইখনে ফাইনেল কাৰণ সদায় মই তাইৰ লগতে এটা ফিয়াৰ আছে তাইৰ লগত হাৰা মই সদায় এই লগত হাৰোঁ চ' ছাৰে মোক ক'লে এইখন তোৰ ফাইনেল এইখন জিকিলে তই ভাবিল তোৰ গ'ল চিয়'ৰ আছে কাৰণ সেই নেশ্যনেলখনত গ'ল পাবলৈ বহুত বহুতখিনি কষ্ট কৰিছিলোঁ চ' সেই মেটখন যেতিয়া জিকিলোঁ ওৱান চাইডেড খেলিলোঁ সেই মেটচখন জিকিলোঁ তাৰপিছত মই কনফিডেঞ্চ মোৰ ইমানেই বাঢ়িলে ইমানেই হাই হ'ল মই শ্বিয়'ৰ আছিলোঁ যে মই এতিয়া গ'ল পাবলৈ ৰেডি আছো ছ' সেইটো এটা বহুত মানে একদম কনফিডেঞ্চ তাৰ পৰা এটা বহুত কনফিডেঞ্চ গেইন কৰিলোঁ যেতিয়া মই যাৰ লগত সদায় হাৰোঁ তেখেতক হাৰাই মই আগবাঢ়িলোঁ তাৰপিছত মোৰ কনফিডেঞ্চ আপ হৈ গৈছিলোঁ তো সেই মুহূৰ্তত মই অনুপমক সুধিব বিচাৰিছোঁ যেতিয়া নেশ্যনেল লেভেলটো গৈছিলোঁ ইণ্টাৰনেশ্যনেল যোৱাৰ আগতে অসমৰ পৰা ওলাই গৈ পেলাই নেশ্যনেল খেলিবলৈ বিশাখাপটনম যাবলৈ কেনেকুৱা ধৰণৰ ফেচ কৰিব লাগে মানে স্পৰ্টছৰ হেৰিত কাৰণ এইটো খুব সহজ হেৰি নহয় তেতিয়া ঘটনাটো কি হ'ল সেইটো সময়ত মানে এই ফেডাৰেশ্যনৰ অলপ খেলি মেলি হৈ আছিল হা তাৰপিছত খেলি মেলিহে নাপায় একচুৱেলি মই ক'বলৈ সিমানবা ইয়াত আছিল নালাগে ছোৱালীক পঠাব এইবোৰ বাৰ্থডে অমুখত কিন্তু মই তথাপিও নাই যাব এতিয়া খেলিব দিছ ইজ আৰ হেৰি আৰু লাকিলি ডেট ৱাজ আ টাৰ্ণিং পইণ্ট হা তাৰপিছত তুমি তাই পাহৰিছো চাই বা কোৱা নাই তাৰপিছত আচ্ছা ইভেন ইন ইউনিভাৰ্চিটি ইণ্টাৰ ইউনিভাৰ্চিটি তাই কনজিকিউটিভাৰ্ড ফ'ৰ ইয়াৰ্ছাৰ অল ইণ্ডিয়া ফ'ৰ ইয়াৰ চেম্পিয়ন গল্ড মেডেলিষ্ট মানে চ' সেইটোতো সেইটো তেতিয়ালৈকে ঠিকেই আছে ইয়াত ইণ্ডিয়াততো পাই আছো ইণ্ডিয়াত তাইৰ লগত আৰু খেলিবলৈ খুব কমেই আছে খুব কম হেৰি তাই চবতকৈ ডাঙৰ কথাটো হ'ল তাই যোনটো ক'লে যে ফিজিকেল ফিটনেছ তাইক মই সদায় এটা কথা কওঁ প্ৰত্যেক খেলৰ পিছতে ফিজিকেল ফিটনেছ ইভেন ট্ৰেইনিং কৰি থাকিলোঁ ফিজিকেল ফিটনেছ ফিজিকেল ফিটনেছ ফিজিকেল ফিটনেছ মানে চবতকৈ ডাঙৰ প্ৰব্লেমটো কি হৈছে তাইৰ তাই গুৱাহাটীত আছিল গুৱাহাটীৰ পৰা তাই যাব লগা হ'ল যিহেতু তাই স্প্ৰেয়িং পাৰ্টনাৰ নাই স্প্ৰেয়িং পাৰ্টনাৰটো অলপ যদি ওপৰৰ হয় তাই প্ৰেক্টিচ কৰিবলৈ সুবিধা হয় আৰু বেটাৰ ইম্প্ৰুভ কৰা হয় এতিয়া ঘটনা হ'ল সেইকাৰণে বেংগলৰ গ'ল বেংগলৰ তাত গৌতম বৃদ্ধি ছাৰৰ তাত চিভিল টেলি বেটাৰি হা আৰু মই ইমানেই জাৰ্ণিটো ওলাই পেলাই প্ৰথম ষ্টেপ আপ অসমৰ পৰা গৈ নেশ্যনেল লেভেলত খেলোঁতে এজন প্লেয়াৰে কি ধৰণৰ অসুবিধা পাব পাৰে হয় আৰু তাৰ পৰা অভাৰকাম কৰিবলৈ কি কৰিব লাগে অসুবিধাটো হ'ল ফাইনেন্স সেইটোৱে মই তাৰ কাৰণে ডাঙৰ অসুবিধাটো হ'ল ফাইনেন্স মই ফাইনেন্সিয়েল অৱস্থা ভাল থাকোতে কিন্তু এটা লিমিট আছে চবৰে বুজিছা নাই এখন যদি তুমি এতিয়া ঘটনাটো হ'ল কি তাই ইমপ্ৰুভ কৰিব হ'লে তাই ইণ্টাৰনেশ্যনেল লেভেলত নেশ্যনেল লেভেলতো তাই কৰিব লগা একোৱেই নাই প্ৰেক্টিচ কৰি আছে হেৰি কৰি আছে একেখিনি প্লেয়াৰৰ লগতে খেলি আছে গৈ আছে আৰু তাই ক'ৰবাত উইক পইণ্ট আছে নেক্সট খেলখন দেখিছে মোৰ এইটো উইক সেইটোত ইমপ্ৰুভ কৰিছে আকৌ নেক্সটলৈ মাজত হাৰিছোঁ এবাৰ দুবাৰ হা সেইটোতো আকৌ সেই অভাৰকামো কৰিছে তাৰ ডেডিকেশ্যনো আছে দেই হাৰ্ড ৱৰ্ক এণ্ড ডেডিকেশ্যন তাই আছে সেইটোত বা আদাৰ স্পচাৰো নকৰে কমিটিখন চবতকে ডাঙৰ কথা লাষ্ট দহ বছৰমান বোধ কৰো কমিটি কাজিয়াই লাগি আছে নেকি ইটোৰ পৰা সিটো সিটোৰ পৰা সিটো সিটোৰ পৰা সিটো কথা চোৱা তুমি টেনিছ কোৱা তাত অ'পেনবিলাক খেল থাকে তুমি আজি অমুক অ'পেন আছে কাইলৈ তমুক অ'পেন শুনিছা সেই অ'পেনবিলাক খেলাটো খুব দৰকাৰ কিহৰ কাৰণে তোমাৰ ৰেংকিঙৰ কাৰণে আচ্ছা এই ৰেংকিংটোৰ পৰা কি হয় তুমি ৰেংকিংটো যিমান হাই হ'ব তেতিয়া চিডুলটো বনাই ইহঁতৰ হেৰিখন বনাই তেতিয়াহ'লে সেই ৰেংকিঙৰ ওপৰত তোমাক খেলাটো হয় তাই যদি ৰেংকিংটো কম থাকে তাই প্ৰথমতে ডাঙৰ ভালজনীৰ লগত খেলিব লাগিব ৰেংকিং যদি ওপৰলৈ গুচি যায় তাতকৈ উইকাৰ জৰ্ণেলত খেলি এটলিষ্ট ডেই চান্স টু কাম টু চাম চাৰ্টেইন লেভেল বুজিছোঁ হা প্ৰথম কথা ছেকেণ্ড কথা হ'ল তোমাৰ এক্সপজাৰ যিমান হ'ব সিমান এক্সপেৰিয়েঞ্চ হ'ব আৰু কিমান তাই আগবাঢ়িব পাৰিব এতিয়া বছৰে মিনিমাম পাঁচশখনতো যাব টাইমতে দহখন যাব লাগে পাঁচশখন অ'পেন যাবই লাগে এখন অ'পেনত যোৱা মানে তোমাৰ দহ ডেৰ লাখ দুই লাখ তিনি লাখ টকা খৰচ কিমান দিন মই চাপৰ্ট ক'ৰ পৰা চাপোৰ্ট পোন্ধৰ লাখ বিশেষ উলিয়াই দিয়াত ধেমালি কটা নহয় আৰু তাৰ কাৰণে আমাৰ কোনো চাপৰ্ট নাই আৰু এতিয়া লাষ্টলি মই যিটো অনুভৱ কৰোঁ তাই সেইটো বেয়া পাব পাৰে মই কোৱাৰ কাৰণে কিন্তু মই অপ্ৰিয় সত্যটো কওঁ ঘটনাটো হ'ল তাই যদি আজিৰ দিনটোত এই ব্ৰঞ্জ মেডেলটো পাই আহিলে কাইলৈ যদি এইটো ধৰণৰ খেল থাকে তাই ব্ৰঞ্জৰ ওপৰত কেতিয়াও যাব নোৱাৰে তাই যিমানেই কষ্ট নকৰক যিমানেই ফিজিকেল ফিটনেছ নকৰকেই কিহৰ কাৰণে নহয় পাৰিব পাৰে লাখ ক'ৰবাত কেতিয়াবা হ'লে যিহেতু তাইৰ ইয়াত স্পেয়াৰিং পাৰ্টনাৰ তাই নাইকিয়া নিচিনাই হৈছে ভাৰতত খেলিব আৰু চাৰি পাঁচ বছৰ কণ্টিনিউছলি তাইৰ ৱেইটত নাম্বাৰ ওৱান বুজিছ তাই ষ্টেগনেণ্ট হৈ গৈছে জেগাটো লাগিলে নাম্বাৰ ওৱান যদি লগত কৰক তেতিয়া তাই নাম্বাৰ টুটো হ'ব পাৰিব বুজিছোঁ কাইলৈ নাম্বাৰ ওৱানৰো সৰুব পাৰিব এতিয়া ইণ্টাৰনেশ্যনেলিটো তেওঁলোক যিবিলাক দেশ বিৰাট চিৰিয়াছ এইবিলাকত তেওঁলোকেও কিবা হেৰি কৰিব পাৰে নেকি যে যেনেকৈ পঢ়া শুনাৰ ক্ষেত্ৰত সহায় কৰে তেনেদৰে স্পৰ্টছতো ইণ্টাৰনেশ্যনেল হেৰিও আছে নেকি মানে ফাণ্ডছ আছে নেকি এনেকুৱা য'ত হেৰি কৰিব পাৰি তেনেকুৱা ইণ্টাৰনেশ্যনেল ফাণ্ড নাই কিন্তু মাজে মাজে মই দেখিছোঁ এই কোৰিয়া আৰু ইণ্ডিয়াৰ এটা কিবা এটা হয় এইটো হয় আৰু দুদিন হয় তাৰপিছত চেচ অঁ মানে কেম্পৰ নিচিনা বুজিছোঁ ত' বেচিকেলি যিটো গম পাইছোঁ যে প্ৰথম ইয়াতে খেলি থকা অৱস্থাত লোকেলি খেলি থকা অৱস্থাত নেশ্যনেলৰ লেভেলত যাবৰ কাৰণেই ফাইনেঞ্চিয়েল হাৰ্ডশ্বিপ আছে আৰু নিজৰ কেপাচিটিত যদি পাৰে তেতিয়াহে সম্ভৱ চোৱা ভাস্কৰ সঁচা কথা ক'ব গ'লে ৰোডালিৰ নিচিনা হাজাৰটা ল'ৰা ছোৱালী ওলাব ভাৰতত অকল টাইকাণ্ডোতে কোৱা নাই ইন অল স্পৰ্টছ কিন্তু সেইটো গভমেণ্টৰ ইণ্টেনচন থাকিব লাগিব যে তাহাঁতক আমি উলিয়াই ইণ্টাৰনেশ্যনেল এৰিয়া নাম হেৰি প্ৰতিষ্ঠা কৰোঁ সেইটোৱেই সেইটো গভমেণ্টৰ সেইটো ইণ্টেনশ্যন নাই সেইটোৱেই মানে ল'ৰা এটা জেনেৰেশ্যন যদি ষ্ট্ৰং হ'ব লাগে এটা জেনেৰেশ্যন যদি ষ্ট্ৰং হ'ব লাগে এটা জেনেৰেশ্যনে যদি এইবিলাক টেৰৰিজম বা এনেকুৱা আদাৰ এক্টিভিটিজৰ পৰা দূৰত থাকি পেলাই কনষ্ট্ৰাকটিভ কাম কৰিব লাগে তেতিয়াহ'লে স্পৰ্টছ কালচাৰ ইজ প্ৰাইম হেৰি ফ'কাছ হয়নে নহয় ঘটনাটো শুনা চবতকৈ ডাঙৰ কথা স্পৰ্টছৰ পৰা তোমাৰ ফিজিকেলি মেণ্টেলি চবফালে ডেভেলপ হয় আৰু এখন দেশৰ ইভেন এজুকেচনেলি ডেভেলপ হ'বলৈ ফিজিকেল ফিটনেছ ইজ ৰিকুৱাৰ্ড সেইটোৱেই আৰু সেইখিনি কৰিবৰ কাৰণে গভৰ্ণমেণ্টে মই ভাবোঁ যে বহুত বস্তুৱে হয়তো কৰিব নালাগিব যদি অকণমান চিৰিয়াছনেচটো টুৱাৰ্ডছ এই উঠি অহা জেনেৰেশ্যনবিলাকক ভালকৈ স্পৰ্টছত সুবিধা দিয়া আজি আজি খেলি অহাৰ পিছত তুমি সুবিধা দিলাম নাই খেলি অহাৰ পিছতো সকলোৱে জিকি অহাৰ পিছত জিকি অহাৰ আগতে দিয়া আৰু ডেভলপ কৰিবলৈ দিয়া সেইটোৱেই পেম্পাৰ কৰি পেলাই পিছত নেক্সট যেতিয়া তুমি প্ৰথম ইণ্টাৰনেশ্যনেল হেৰিত গ'লা তাত গৈ পেলাই তুমি কি এনেকুৱা পৰিৱেশ দেখিছা ধৰা তাত বেলেগ দেশৰ পৰা আহিছে তাত কচ আহিছে লগত হয় নে নহয় তেওঁলোকৰ টীম আহিছে সেই টীমবিলাকৰ মাজত তুমি এনেকুৱা কি বেলেগ দেখা যিটো তুমি ভাবা যে আমাৰ ভাৰতবৰ্ষত নাই আৰু আমি এইটো ডেভেলপ কৰিব লাগে হোৱাট ডু ইউ মিছ ইন য়'ৰ টীম ইন য়'ৰ কোচ ইন য়'ৰ মেনেজাৰ ইন য়'ৰ চেটআপ যিটো ছেট আপ লৈ তোমালোকে ইণ্টাৰনেশ্যনেলত যোৱা সেইটো তুমি কি এনেকুৱা ভাবা যে ইজ ডিফাৰেণ্ট দেন দ'জ কাণ্ট্ৰিজ যেতিয়া অষ্ট্ৰেলিয়া আমি যেতিয়া কওঁ অষ্ট্ৰেলিয়া খেলাত যিয়ে খেলক কিবা মিৰেকেলৰ নিচিনা লাগে যে ইহঁতে খেলিবলৈ জন্ম হৈছে নেকি সিহঁতেই জিকিব মাইণ্ডছেটত আহে ষ্ট্ৰংলি আহে যি খেলতে হয় মই কিবা অষ্ট্ৰেলিয়াৰ লগত মেথ চাব বহিলে মোৰ এনেকুৱা লাগে যে অষ্ট্ৰেলিয়াই জিকিব তথাপি মোৰ মোৰ চাপৰ্টটো যদি বেলেগৰ লগতো আছে মই চাওঁ কিন্তু মোৰ লাগে অষ্ট্ৰেলিয়াই জিকিবই আৰু সিহঁতে এনেকুৱা এটা স্পৰ্টছত নাম তো আমাৰ লগত কি বেলেগ দেখিছা তুমি আমি এতিয়া যাওঁ আমাৰ লগত কোচ যায় বা এজন বা দুজন ট্ৰেইনাৰ যায় আমি ফিজিকেল ফিটনেছৰ কথা পাতিলোঁ এট দ্য চেম টাইম আমাক মেণ্টেল ট্ৰেইনিঙো লাগে যাৰ কাৰণে আমাক চাইক'লজিষ্ট লাগে বা আমাৰ হয় কম্বেট স্পৰ্ট কম্বেট স্পৰ্টছৰ কাৰণে আমাক লাগে ফিজিঅ'থেৰাপিষ্ট কাৰণ ইঞ্জিৰ ইজ আৱাৰ পাৰ্ট অফ দ্য গেম মানে ইঞ্জৰি এনি টাইম ইঞ্জিৰ থাকিবই আমাৰ চ' ফিজিঅ'থেৰাপিষ্ট বহুত ইম্পৰ্টেণ্ট ফিজিঅ'থেৰাপিষ্ট লাগেই বা মেডিটেশ্যন ইম্পৰ্টেণ্ট সেইটো কাৰণে চাইক'লজিষ্ট লাগে ফিজিঅথেৰাপিষ্ট আৰু চাইণ্টিফিক যোনখিনি ৰিকুৱাৰমেণ্ট চাইণ্টিফিক লাইক স্পৰ্টছ চাইন্স সেইখিনিও বহুত ইম্পৰ্টেণ্ট আমি দেখাৰ মতে বেলেগবিলাক টীমৰ লগত এই গোটেইখিনি লগতে থাকে ফিজিঅ'থেৰাপিষ্ট চাইক'লজিষ্ট স্পৰ্টছ চাইন্সপ যেনেকে এখন মেটচ খেলি আহিলে লগে লগে সিহঁতৰ ইকুইপমেণ্টছ থাকে সিহঁতে পিন্ধি ল'লে ৰিকভাৰী ল'লে নেক্সট মেটচৰ কাৰণে ৰেডি হৈ গ'ল আমাৰ তেনেকুৱা একো নাই সেইখিনি বস্তু আমি বহুতখিনি লেক কৰি আছোঁ আমাৰ লগত অকল কোচ যায় কোচে আমাৰ ফিজিঅ' কোচে আমাৰ চাইক'লজিষ্ট কোচে আমাৰ চাইণ্টিফিক গোটেইখিনি হেৰি কৰে ৰিকভাৰী অঁ মেনুৱেল মাছাজ কৰিব চব কোচে আই থিংক সেইখিনিত আমি বহুতখিনি সেইখিনিৰ কাৰণে পিছ পৰি আছোঁ মানে আমাৰ আচলতে যিবিলাক মানুহে কৰি আছে সেই মানুহখিনিৰ সাধনা পেচনৰ কাৰণেহে হৈছে আদাৰৱাইজটো হ'বই নালাগে নিয়মতে কাৰণ চিষ্টেম ইজ উইক দ্য চিষ্টেম যিটো চিষ্টেম হ'ব লাগে হয়নে এতিয়া তাই তাই যিটো ক'লোঁ তাৰ মাজতে কওঁ তাইয়ো পাহৰিছে লাষ্ট এছিয়ান গেমছত যাওঁতে হিমাই যে পাইছিল হিমাহঁতৰ লগত তাইও গৈছিল তো এতিয়া তাহাঁতৰ যিটো কচ গ'ল মেনেজাৰ গ'ল দুয়োটাৰ মাজত কাজিয়া আৰু আল্টিমেটলি প্লেয়াৰ কোনো নাচালে কোচেও নাচালে প্লেয়াৰো নাচালে আমি আহি আছোঁ এছিয়ান গেমছৰ জাৰ্ণিটো লৈ চ' তাৰপিছত তোমাৰ নেক্সট নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলৰ নেক্সট হেৰি কি কি হ'ল প্ৰথমটো তুমি ক'লা নেক্সট তোমাৰ তাৰ পৰা কেনেকৈ আহিব নেক্সট ইণ্টাৰনেশ্যনেল টিমখন ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ খেলিলোঁ তাৰপিছত এছিয়ান চেম্পিয়নশ্বিপ আকৌ খেলিলোঁ এছিয়ান গেমছ খেলিলোঁ এইটিন এছিয়ান গেমছ তাৰ আগতে মই বহুতখিনি ক্ৰিটিচাইজ হ'লোঁ লাইক কমেণ্ট যোনখিনি নিগেটিভ কমেণ্টছ তোৰ এইজ হৈ গ'ল হৈ গ'ল তোৰ ইমানেই আছিলে তই এৰ আৰু হৈ গ'ল তোৰ আৰু মই ভাবোঁ যে সেই ক্ৰিটিচাইজ যোনখিনি ক্ৰিটিচাইজ হ'লোঁ মই যিমানখিনি মোক নিগেটিভ কমেণ্ট পাইছিলোঁ সদায় সেইখিনি মোৰ কাৰণে এটা ষ্ট্ৰেংথ হয় মই সদায় সেইটো এজ এ চেলেঞ্জ ল'লোঁ মে বি সেইটো কাৰণে আজি মই এই মেডেলটো ল'বলৈ সক্ষম হৈছোঁ কাৰণ কাৰোবাৰ লগত কথা পাতি আছিলো সিহঁতে সেই ছোৱালীজনীক বহুত মেনিক নেখেলো মই তেতিয়া তাইক ক'লো যে

সো নাইনটিন এইটি আগতে আমাৰ লাইফটো একদম বেলেগ আছিলে আমাৰ আমি জেনেৰেশ্যন আমাৰ লাইফটো একদম বেলেগ আসে আর পৰা এইটি লাইফটো একেবাৰে বেলে হল ইয়াৰ মেজৰ এটা কি কাৰণ আছিল জানা টেলিভিশ্যন ইণ্ডিয়াত এশিয়ান গেমস দেখাবর কাৰণে মই তোমাৰ এই কৰ্ডিনেট কৰা গুৱাহাটীত এতিয়া দূৰদৰ্শনত যেনেকৈ প্রোগ্রাম বনায় সেনেকুৱা প্রোগ্রাম বনোৱাৰ কথা কোৱা নাই টেলিকাষ্ট দেল্হিত যিখিনি প্ৰগ্ৰাম হয় টেলিকাষ্ট কৰাৰ কাৰণে নাইনটিন এইটি টু এশিয়ান গেমছৰ সময়ত বহুত ঠাইত টিভি আহিলে আমাৰ তেতিয়া ব্লেক এণ্ড হোৱাইট টিভিবিলাক বাঁহত মানুহে বহুত ওখ হয় তেনেলগাছ চ' ডেটছ হাউ লাইভ চেঞ্জ মানে মই জীৱনত দেউতাই তোমাৰ গুৱাহাটীত এতিয়া ষ্টেডিয়াম গেষ্ট হাউচটো আছিলে ষ্টেডিয়ামৰ লগত গুৱাহাটী তাত তাৰমানে এটা কালাৰ টিভি এছিয়ান গেমছ লাইভ দেখাইছে চ' দেউতা বিৰাট ইণ্টাৰেষ্ট আছিলে গুৱাহাটী গৈ তাত থাকি পূৰা পৰিয়ালটো লৈ পেলাই তাত থাকি আমি এছিয়ান গেমছ চাইছোঁ টিভিত গুৱাহাটী হেৰি চ' আৰু তাৰ পৰা মানে যে ৱৰ্ল্ড চোৱা পঢ়াত কিতাপ পঢ়া সৰুৰ পৰা চখ কিতাপত বহুত কথা পঢ়িছোঁ কিন্তু টিভিৰ মাজেৰে দেখা পাইছোঁ এছিয়ান গেমছ চ' এ লট অফ থিংছ চেইঞ্জ ফৰ আছ চ' তোমাৰ কোৱাচোন এছিয়ান গেমছত সেই তুমিওতো এছিয়ান গেমছ বুলি ক'লে ইটছ এ ইভেণ্ট ফাৰ্ষ্ট বিগ ইভেণ্ট চ' প্ৰথম গৈ পেলাই কেনেকুৱা তোমাৰ এক্সপেৰিয়েঞ্চ এতিয়া গেমছ বুলি ক'লে মানুহে গেমছটো বহুত এটা ডাঙৰ তাক হেৰি দিয়া যায় মানে ভেলিউ দিয়া যায় গেমছ বুলি ক'লে এছিয়ান গেমছ বুলি ক'লেতো বহুত সেইকাৰণে এছিয়ান গেমছ তাত বহুত ডাঙৰ প্লেটফৰ্ম চ' যেতিয়া ফাৰ্ষ্ট এছিয়ান গেমছ গৈছিলোঁ ফাৰ্ষ্ট টাইম এনেকুৱা এটা প্লেটফৰ্মত গৈছিলোঁ চ' চব কাণ্ট্ৰিজ গোটেইখিনি ইভেণ্ট গোটেইখিনি মানে গেমছ একেলগে এটা হেৰি থাকে চ' আমি ফাৰ্ষ্ট টাইম মোৰ এনেকুৱা হৈছিলে গৈ পেলাই এছিয়ান গেমছ প্লেয়াৰ্ছখিনিক দেখি মানে এজ লাইক এক্সাইটমেণ্টটো আছিলে যে বেকুৱা প্লেয়াৰো থাকে ইমান হেৰি নাম যোন প্লেয়াৰ শুনিছিলোঁ সেই প্লেয়াৰ লাইভ দেখি আছো সন্মুখত এটা বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে তাত খেলি পেলাই জাকাৰ্তাত হৈছিলে তাতে গৈছিলোঁ মই ইভেন সেই এছিয়ান গেমছটোৰ আগতো বহুত ক্ৰিটিচাইজ হৈছিলোঁ বহুতখিনি এজন ৰিপৰ্টাৰ কোনোবা তেখেতে কৈছিলে আমাৰ কি হৈছিলে চিলেকশ্যন ট্ৰায়েলছ নহ'লে চ' আমাৰ যোনটো ৰেংকিং বেচিছত আই অ' এ কি কৰিলে ৰেংকিং বেচিছত চিলেক্ট কৰি আমাৰ দুজনী ছোৱালী চিলেক্ট কৰি এছিয়ান গেমছত চিলেকশ্যনছ দি দিলে চ' মোৰ ছেকেণ্ডত আছিলে ৰেংকিং টাইপ ফাৰ্ষ্টৰ আছিলে দুজনী আমি চিলেক্ট হ'লোঁ তেখেতসকলৰ প্লেয়াৰ তেখেতৰ একাডেমী বা তেখেতসকলৰ প্লেয়াৰ চিলেক্ট নহ'লে চ' তেখেতে কমেণ্ট এটা কমেণ্ট দিছিলে ফেচবুকত এটা মনত আছে হয় যোনজনী মোৰ লগত আছিলে তেখেত বহুত ছিনিয়ৰ হয় কি কৰিব এইটো এইজ হৈ গ'ল এনেও নোৱাৰে আৰু মোৰ কাৰণে গৈছিলে যোনে কি কি মাৰিব নাজানে সি এছিয়ান গেমছ খেলিব গৈছে আৰু আই থিংক সেইটোৱে ইমান ডাঙৰ এটা প্লেটফৰ্মত পাৰফৰ্ম কৰা আৰু ইমানখিনি এটা প্ৰেছাৰ লৈ গৈ পেলাই পৃথিৱীৰ ভিতৰত চবতকৈ সহজ কথা হৈছে লোকক কথা এটা কৈ দিয়ে তাৰমানে ইটছ ভেৰি ইজি কৈ কৈ দিলে হ'ল ন কিক মাৰিব নাজানে সেইটো জীৱনত নিজে কিক মাৰিবলৈ চেষ্টা কৰিও চোৱা নাই চাগে চ' সেইবিলাকৰ পৰা মানে সেইটোৱেই হাউ কেন ইউ মটিভেট ইয়াৰ চেল্ফ ফ্ৰম ডেট সেইটোৱেই কি পইণ্টৰ শিকিবলগীয়া ত এছিয়ান গেমছৰ পৰা লাইভ কিবা চেঞ্জ চেঞ্জেছ ইন লাইফ আফটাৰ মানে হাউ হাউ লাইফ চেঞ্জেছ যেতিয়া তুমি কাৰণ এছিয়ান গেমছত তুমি যেতিয়া টিম মেম্বাৰ হিচাপে গলাই ইয়াৰ পৰা যোৱাৰ লগে লগে তুমি তোমাৰ যিটো ষ্টেণ্ডাৰ্ড অফ ইয়'ৰ স্পৰ্টছ হয়নে সেইটো এটা ছেট হ'ল হাউ লাইফ চেঞ্জেছ ল'ৰা ছোৱালীয়ে কিয় মটিভেট হ'ব লাগে কিয় যাব লাগে এছিয়ান গেমছত কি শিকিব পাৰে মেইন এছিয়ান গেমছৰ পৰা আহি মই বহুতখিনি ফেম পালোঁ ৰেচপেক্ট পালোঁ নিজৰ কাণ্ট্ৰিক নিজৰ গেমটোক এটা গেমছত ৰিপ্ৰেজেণ্ট কৰাটো বহুতে ডাঙৰ কথা চ' সেই আহি পেলাই যোনখিনি ৰেচপেক্ট পাইছিলোঁ মই যোনটো ফেম পালোঁ সেইটো এছিয়ান গেমছ আজি মোৰ নামটো প্ৰথম জনা গৈছিলে এছিয়ান গেমছৰ পিছৰ পৰা চ' আই থিংক এছিয়ান গেমছ এইকাৰণে যাব লাগে যে নিজৰ কাণ্ট্ৰিক এটা গেমছত ৰিপ্ৰেজেণ্ট কৰাটো বহুতে ডাঙৰ কথা চ' ইটছ লাইক এ যেনেকৈ এজন চ'ল্ডাৰ হেৰিটো

ভাল খেলাৰ পিছতো এছিয়ান গেমছৰ নিচিনা গেমছত যোৱা কাৰণ তাততো গভৰ্ণমেণ্ট ছাপৰ্ট থাকিব লাগে তেতিয়া তাত আছিল এছিয়ান গেমছত যোৱাটো ভালেই লাগিছিল আৰু সদায় সাধাৰণতে কি হয় মাক বাপেকে সদায় আশা কৰে যে গ'ল পাব গ'ল পাব এইটো মনত থাকেই কিন্তু ফিল্ড হেৰিত কি হৈছে সেইটো আমি বুজি নাপাওঁ এতিয়া ক্ৰিকেট খেলখন চালেও কোনোবাই এটা বেটিং কৰি আছে আমি সহজ কামটো লোকক কোৱাটো ফ'ৰ মাৰ ছিক্স মাৰ গম পাইছা নে এতিয়া তাই তাত গৈ খেলি পেলাই যিটো এক্সপেৰিয়েঞ্চ পিছত আহি সুধি পিছত গম পাওঁ কথাটো হ'ল

আমি এডপ্ট কৰিছিলোঁ সেই কোচজনৰ লগত কিন্তু যেতিয়া আমি খেলিব গ'লো বেলেগ এজন কোচ আমাৰ লগত আছিলে তেওঁ চেষ্টা কৰিছিল যে মই ষ্টুডেণ্টৰ লগত যাওঁ তথাপি তেওঁক নিদিলে বহুত মানুহে ধৰা পাৰ্ফৰ্মেঞ্চৰ কথা কৈ দিয়ে যে আমাৰ ইণ্ডিয়াই কি পাৰ্ফৰ্মেঞ্চ কৰিছে কিন্তু সেই পাৰফৰ্ম কৰা নকৰাৰ পিছপিনে যিবিলাক কাহিনী থাকে তাৰমানে হয়নে কাৰণ তুমি এতিয়া কৈছা তোমালোকৰ লগত ডেডিকেটেড ডক্টৰ গৈছিল নে মেডিকেল মেডিকেল প্ৰফেশ্যনৰ নাই আমাৰ লগত কোনোৱে নাছিল অকল কোচ আছিল এজন আমি চাৰিজন প্লেয়াৰ আছিল পাঁচজন প্লেয়াৰ আছিল তো যিটো ফিজিকেল হেৰি ফৰ্ম অফ মাৰ্চিয়েল আৰ্ট হয়নে যদিও এটা কালচাৰেল ফৰ্ম বুলি কওঁ কিন্তু মাৰ্চিয়েল আৰ্টৰ পৰাই অহা হয় হয় তো তেনেকুৱা এটা তোমাৰ এজন তুমিটো কৈছাই যে দুখ পোৱাটো একেবাৰে সাধাৰণ কথা তাৰমানে তাতে ইচ ট্ৰেইনিং ছেশ্যনে আমাক এজন ফিজিঅ' দৰকাৰ সেইটোৱেই গতিকে তাত তোমাৰ এনেকুৱা কোনো সুবিধা নাথাকাতো তাৰপিছতো মই ভাবোঁ যে তাত গৈ পেলাই যিখিনিয়ে খেলিছে আমি তেওঁলোকক সন্মান জনাব লাগে ৰাডাৰ দেন ক্ৰিটিচাইজিং যে আমাৰ কাৰণ পিছপিনৰ ছবিখিনি কোনো চাবলৈ নিবিচাৰে চ' এছিয়ান গেমছৰ পিছত চ' নেক্সট তোমাৰ টাৰ্গেট কি ল'লা তুমি যে এতিয়া আৰু কি কৰিব লাগিব ষ্টাৰ্টিঙৰ পৰা বহুতখিনি পাৰ্টিচিপেট কৰিলোঁ ইণ্টাৰনেশ্যনেল নেশ্যনেল লেভেলত অ'কে পাৰফৰ্ম কৰি আছো ঠিক আছে ইণ্টাৰনেশ্যনেলত বহুত পাৰ্টিচিপেট কৰিলোঁ কিন্তু মেডেল ল'বলৈ সক্ষম হোৱা নাছিলোঁ মেডেল ল'ব পৰা নাছিলোঁ ছ' মেইন টাৰ্গেট চবৰে টাৰ্গেট হয় লং টাৰ্ম টাৰ্গেট থাকে ৱৰ্ল্ড চৰি অলিম্পিক্ছ বা এছিয়ান গেমছ মেডেল মোৰ সেইটো সময়ত বৰ্তমান মোৰ হেৰিটো আছিলে গ'লটো আছিলে মেইন যে মই এটা ৰিকগনাইজ ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট প্ৰথমতে মেডেল লওঁ পাৰ্টিচিপেচনকেচন যিমানে কৰোঁ পাৰ্টিচিপেট কৰি গুচি আহিলোঁ তাতে খতম কিন্তু মোৰ মেইন টাৰ্গেট আছিলে মেডেল লওঁ সেই তেতিয়াৰ পৰা টু থাউজেণ্ড ছেভেন্টিনৰ পৰা লৈ ধৰি লওক আজিলৈকে সেইখিনি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এইবাৰ গৈ পেলাই এতিয়া ধৰা আজিৰ এতিয়া দেখিব তোমাৰ পাৰফৰ্মেঞ্চটো দেখিছে কিন্তু ইয়াৰ পিছপিনে তুমিয়ে ক'লা যে ইটছ এ লং জাৰ্ণি অফ এইট ইয়াৰ্ছ বুলিয়ে ধৰাচোন তুমি হয়নে আৰু এছিয়ান গেমছ কোন ইয়াৰ টু থাউজেণ্ড এইটিনৰ পৰাটো ছিক্স ইয়াৰ্ছৰ পূৰা ফুল তোমাৰ ডেডিকেটেড হয় পাৰ্চু কৰি থকাৰ পিছত হেৰি হৈছে হয়নে চ' সেইখিনি আৰু যোনে স্পৰ্টছত তুমি নিজে তুমি কৈছাই যে স্পৰ্টছৰ পৰা তুমি তোমাৰ ৰিকগনেশ্যন হৈছে তোমাক চিনি পাইছে মানুহে হয়নে আজি তুমি ইণ্ডিয়ান টাইকুৱাণ্ডো বুলি মাৰি দিয়া লিষ্টখনত তোমাৰ নাম তাতে ধুনীয়াকৈ পঢ়িব পাৰি গুগলত তোমাৰ নামটো মাৰি দিলে বেলেগ আৰু মাৰিব নালাগে খালি তোমাৰ নামটো মাৰি দিলেই তোমাক এটা পৰিচয় তোমাৰ ঘূৰিছে হয়নে তো তুমি যিখিনি আমাৰ ল'ৰা ছোৱালীয়ে ক'ৰবাত ভাবে যে মই খেলিম তুমি তুমি কি ক'বলৈ বিচাৰা মানে মই এইটোৱে ক'ম যে আমাৰ অসম হওক ইণ্ডিয়াৰ টেলেণ্ট বহুত টেলেণ্ট আছে এটা ইণ্টাৰনেশ্যনেল লেভেলৰ টেলেণ্ট আছে মই ইমানেই ক'ম যে যদি আপুনি এটা গ'ল চেট কৰিছে সেইটোত গিভ আপ নকৰিব কেতিয়াবা দেৰি হ'ব পাৰে কেতিয়াবা জল্ডি পাই যাওঁ আমি কেতিয়াবা দেৰি হয় কনচিষ্টেণ্টলি নিজৰ গ'লটোত ফ'কাজড হৈ আমি যদি হাৰ্ড ৱৰ্ক কৰি থাকোঁ আমাক কোনো ৰখাব নোৱাৰে আমাৰ মেইন এম্বিশ্যনটো পাবলৈ মেইন গ'লটো পাবলৈ টাৰ্গেটটো এচিভ কৰিবলৈ চ' মেইন এইটোৱে মই ফ'ল' কৰিছিলোঁ ফ'ৰ ডিজ যোনটো ডিচিপ্লিন মেইন তাইকো ইট চেল্ফ ইজ এ ডিচিপ্লিন ডিচিপ্লিন ডেডিকেশ্যন ডিটাৰমিনেশ্যন এই থ্ৰী ডিজকিটা ফ'ল' কৰিছিলোঁ চ' ডিটাৰমাইণ্ড হৈ ডেডিকেটিভ ডেডিকেটেডলি যদি আমি নিজৰ টাৰ্গেটটোত ফ'কাছ কৰি আমি হাৰ্ডৱৰ্ক কৰি যাওঁ আই এম চিয়'ৰ মই মানে টু হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰলি কৈছোঁ আপুনি আপোনাৰ গ'ল এচিভ কৰিবই কৰিব হয় মই দহ বছৰ পিছত হয় ইমানখিনি লং ডিউৰেশ্যনৰ পিছত

ছচাইটি তাৰপিছত ধৰা কম্পিটিশ্যন এই চববিলাকে সেই ডিপ্ৰেশ্যনটোৰ পিনে টানি পেলাই চবকে একদম বিৰাট ফৰ্চফুলি টানি থাকে তাৰমানে চ' হোৱাট ইজ দ্য বেষ্ট ৱে টু গেট আউট ৰিট অফ দেট ডি দে দ্য এবিল ডি তুমি কি ভাবা যে কেনেকৈ ডিপ্ৰেশ্যনৰ পৰা আঁতৰি থাকি মটিভেট কৰি ৰাখিব পাৰি ফৰ লং ছিক্স ইয়াৰ্ছ হোৱাট মটিভেট আছে বহুত পেচেঞ্চ বহুতখিনি সহ্য কৰিব পাৰিব লাগিব মেইন ডিপ্ৰেশ্যন বুলি ক'ব গ'লে হয় ময়ো বহুতবাৰ মোৰ এনেকুৱা হ'ল বাছ হৈ গ'ল মই আৰু নকৰোঁ আৰু ইমান কৰি আছোঁ ইমান প্ৰেক্টিচ কৰোঁ হ'লেও কিয় নাই হোৱা কিন্তু এইটো কাম বেক কৰিব হ'লে ছেল্ফ মটিভেশ্যন বহুত লাগিব চেল্ফ মটিভেশ্যন আমি কেতিয়াও এইটো পাহৰি যাব আমি কিয় কৰিছিলোঁ কিয় ষ্টাৰ্ট কৰিছিলোঁ আমাৰ গ'লটো কি যদি আমি সেইখিনি ইমান সময় আমি ইমান সময়

সেইটো ক'বলৈ বহুত ইজি কিন্তু সেইটো কাৰণে বহুত পেচেঞ্চ লাগিব বহুত পেচেঞ্চ বহুতখিনি চ' পেচেঞ্চ পেচেঞ্চ আৰু গোটেই যিমানে যোনে খেলি আছে বা খেলিব বিচাৰে তেওঁলোকে এটা কথা হয়তো জানিব লাগে যে এই কষ্টটো কৰাৰ পিছত কিন্তু তাৰ আউটকামটো কিন্তু বহুত ধুনীয়া হয়নে যে যে যেতিয়া তুমি এটা এচিভ কৰা মই এই পেপাৰত নাম উঠা বা এনেকুৱা ধৰণৰ কথালৈ কোৱা নাই যেতিয়া জিকি উঠি পেলাই তুমি তাতে এই যে পডিয়ামটোত তিনিটা কি বুলি কয় এইটো ষ্টেপ ষ্টেপ যে থাকে পডিয়েমটো তাত যেতিয়া থিয় হৈ পেলাই যেতিয়া মেডেলটো পিন্ধাই তাৰ নিচিনা এক্সপিৰিয়েঞ্চ আৰু এচিভমেণ্টৰ এক্সপিৰিয়েঞ্চ লাইফত হ'ব পাৰে নেকি বেলেগ হয়নে চ' সেই সেইটোও মটিভেট কৰিব লাগে মোৰ মতে ল'ৰা ছোৱালীবিলাকক আৰু এতিয়া বৰ্তমান তুমি যেতিয়া মানে পাৰ্চু কৰি আছা এতিয়া তুমি নেক্সট হেৰিৰ কাৰণে তুমি কি কেনেকৈ ৰাতিপুৱাৰ পৰা কি কেনেকৈ ফ'ল' কৰা হাউ ডি ইউ ট্ৰাই টু কাৰণ তুমি স্পৰ্টছটো তোৰ লগতো থাকিব লাগিব ফিজিকেল ফিটনেছটোও ৰাখিব লাগিব লগত তোমাৰ মেণ্টেল হেৰিটো মটিভেশ্যনটোও ৰাখিব লাগিব চ' হোৱাট ডু ইউ ফ'ল' টু ডু দেট ৰিচেণ্টলি মানে এতিয়া বৰ্তমান মই অলপ ৰেষ্ট লৈছোঁ ফুল ৰেষ্ট এসপ্তাহ ফুল ৰেষ্ট আকৌ ষ্টাৰ্ট কৰিম চ' ডেইলি আমাৰ বডিটো এটলিষ্ট বডিটো ৱৰ্ক কৰি থাকোঁ ন এডাপটেশ্যনটো ৰাখিব লাগে যাতে যেতিয়া আমি আকৌ মেটত ৰিটাৰ্ণ হ'ম আমাৰ কাৰণে ইজি হ'ব কামবেক কৰিবলৈ চ' ডেইলি যদি আমি ৱৰ্কআউট কৰি থাকোঁ মেডেল so, ল'বলৈ মই ভাবো যে এইটো মেডেল পালো ঠিক আছে যেতিয়া মই খেলি আছিলোঁ মই ফাৰ্ষ্ট ৰাউণ্ডটো হাৰি গ'লোঁ ছেকেণ্ড ৰাউণ্ডটো অলমষ্ট আই ৱাজ লুজিং ত' ছেকেণ্ড ৰাউণ্ডত মই সেই মানে অলপ মাইণ্ডিক মাইণ্ড গেম খেলি ছেকেণ্ড ৰাউণ্ড মই উলিয়ালোঁ থাৰ্ড ৰাউণ্ডটো মই জানিছিলোঁ যে মই থাৰ্ড ৰাউণ্ড পালে আই কেন উইন চ' মোৰ মনত এইটোৱে আছিলে মই যেতিয়া খেলিব গৈছিলোঁ মই এইটো ভাবি গৈছিলোঁ দালি তোৰ কোৱাৰ্টাৰ ফাইনেল তই এইখনেই তোৰ কাৰণে ফাইনেল এভৰি মেটচ তই এজ এ ফাইনেল ল'লে তই পাৰফৰ্ম কৰিব পাৰিবি চ' যেতিয়া মই মেটচখন জিকিলোঁ মই আই ৰিয়েলি কান এক্সপ্ৰেছ মানে ফিলিংছো কি মই মেডেলত আহিলোঁ আৰু যেতিয়া মই জিকি আহিলোঁ মোৰ যোন টিম মেটচ আছিলে সিহঁতে কৈছিলে নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা কি তই ছেটিছফাইড নহ'বি তই এতিয়া ছেমি ফাইনেল আছে তই মেডেল পাই গ'লো বুলি ছেটিছফাইড নহ'বি তই ছেমি ফাইনেলতো নিজৰ বেষ্ট দিবি তই এতিয়া মেডেলত সোমাইছ ছেমি ফাইনেলচখন ভালকৈ খেল তোৰ হিষ্ট্ৰি ক্ৰিয়েট হৈ যাব আজিলৈকে কোনো ফাইনেলচ পোৱাগে নাইগৈ চ' সেইটো মোৰ মাইণ্ডত আছিলে যে এইখন আগেইন মোৰ ফাইনেলছ চ' মই মোৰ বেষ্ট দিবলৈ চেষ্টা কৰিলোঁ এটা চাইনাৰ লগত আছিলে টপ ৰেংকিঙৰ আছিলে তাই মই বহুতখিনি চেষ্টা কৰিলোঁ যে মই বেষ্ট পাৰফৰ্ম কৰোঁ কিন্তু ক'ৰবাত নে ক'ৰবাত বহুতখিনি পিছত তথাপিও বহুত ধুনীয়া কথা যে তুমি চিন্তা কৰা যে দহ বছৰ এটা কম সময় নহয় লাষ্ট তাৰমানে দহ বছৰ যে টু থাউজেণ্ড ফৰ্টিন মানতে তাৰমানে থাৰ্টিন মানতে হেৰি হৈছিলে মেডেল আহিছিলে সো আফটার টেন ইয়ার্স সো এতিয়া তোমার ওয়ার্ল্ড চেম্পিয়নশ্বিপৰ কারণে তুমি কি এক্সপেক্ট কৰা ধৰা এতিয়া তুমি কি বিচাৰা যে তুমি এনেকৈ ধৰণে আগবাঢ়িলেহে ইট উইল বি ইজিয়ার ফর ইউ লাইক যেনেকৈ তোমার দেউতাই কলে কৰিবৰ কাৰণে পাৰ্টনাৰ তাৰপিছত তোমার এতিয়া মই ভাবো ডায়েটিচিয়ানো খুব অকল কি ধৰণৰ টাইপ ওৱানটোৰ চেম্পিয়নশ্বিপৰ প্ৰাইম ফ'কাছত আছা তুমিয়ে আশা এটা যে তুমি ৱৰ্ল্ড চেম্পিয়নশ্বিপত গৈ পেলাই এচিভ ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি হ'ব লাগিব আমি অকল পাকিস্তানৰ লগত যুদ্ধত গৈ পেলাই জিকিব লাগিব বুলি ভাবিলেই নহ'ব আমি স্পৰ্টছৰ যুদ্ধবিলাকতো নিজৰ দেশৰ নাম হেৰি কৰিব লাগিব চ' সেই ডায়েটিচিয়নৰ এটা কৰিবৰ কাৰণে ভাল ফিজিঅথেৰাপিষ্ট হেৰি কৰিবৰ কাৰণে হাউ ডু ইউ চি হাউ এইটো সহজ হৈ আছে নে টান হৈ আছে কেনেকৈ বুলি ভাবা আৰু তুমি কি বিচাৰা এজ এ স্পৰ্টছ ফিজিঅথেৰাপিষ্ট চাইক'লজিষ্ট বহুত বহুত এটা ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে এটা এজন এথলেটৰ কাৰণে চ' মই বিচাৰোঁ যে যেনেকৈ দেউতাই ক'লে ফাইনেন্সিয়েল চাপৰ্ট যদি পোৱা হয় তে আমাৰ কাৰণে ইজি হৈ যায় যে এতিয়া মই প্ৰাইভেটত প্ৰেক্টিচ কৰি আছোঁ উইথ মাই অ'ন এক্সপেঞ্চেছ ত' থকাটো নিজৰ খোৱা বোৱা চব নিজৰ ডায়েটিচিয়ান নিজে চেল্ফ হেৰি ত' সেই গোটেইখিনি যদি পাই যাওঁ এটা ফাইনেন্সিয়েল ছাপৰ্ট পাওঁ এই বস্তুখিনি এই বাকী যোনখিনি হেৰি আছে সেইখিনি বা সেইখিনিত গৈ পেলাই ল'বলৈ ইজি হ'ব ত' আজিলৈকেতো মই নাপালো স্পনচাৰশ্বিপ কেতিয়াও আৰু টাইকণ্ডো বুলি ক'লে নাজানো মে বিকজ ফেডাৰেশ্যন ইছু বা যিয়েই নহওক এতিয়ালৈকে বা ৰিজাল্ট নাছিলে সেইকাৰণে স্পনচাৰশ্বিপ নাই কিন্তু স্পনচাৰশ্বিপ পোৱাটো বহুতে মানে কিন্তু কিন্তু মই ভাবোঁ যে খুব প্ৰয়োজন স্পনচৰশ্বিপ বহুতেই প্ৰয়োজন কাৰণ যিবিলাক স্পৰ্টছত দেখা গৈছে যে ভাল স্পচৰ পোৱা যায় তাত পাৰ্ফৰমেঞ্চো একচুৱেলি পাৰফৰ্মেঞ্চ ইজ লাইক এ স্কিল তুমি সেইটো ডেভেলপ কৰিব হ'লে এটা ছেট হেৰিৰ মাজেৰে যাব লাগিব এইখিনি পাবই লাগিব আদাৰৱাইজ মানে হৈ যোৱাটো বেলেগ কথা কেনেবাকৈ কিবাকৈ এটা হৈ যোৱা মিৰিকেল এটা বেলেগ বস্তু আৰু তুমি যিটো কৈছা এইটো ভাল লাগিছে যে তোমাৰ এটা তুমি বুজি পাইছা যে এইটোৰ মাজে যাব হ'লে ইট উইল হেভ টু বি ডিৰেক্ট তুমি এটা ড্ৰ কৰিব লাগিব হয়নে প্লেন ড্ৰ কৰিব লাগিব আৰু প্লেন মতে কৰিব লাগিব চ' অনুপমে কি কোৱা তোমাৰ যে হাউ কেন ইউ ছাপৰ্ট এণ্ড হোৱাট কাইণ্ড অফ চাপ'ৰ্ট তুমি কেনেকুৱা ধৰণৰ চাপৰ্ট পালে ভাবা যে তাই একচুৱেলি তাই যেতিয়ালৈকে চাইট আছিল তোমাৰ যিকেইটা কৈছিল স্পৰ্টছ চাইন্সে কোৱা ফিজিঅথেৰাপিষ্ট কোৱা চাইক'লজিষ্ট কোৱা গোটেই চেটআপ আছে কিন্তু আনলাকিলি তাই বেংগলৰত আছিল চাইদ কোৰ্চ যোনো খুব ভাল কোচেই আছিল কিন্তু তাত স্পাইিং পাৰ্টনাৰ যদিও আছিল এই এতিয়া য'ত কৈছে তাৰ নিচিনা নাই হা চব কোচৰ বেলেগ বেলেগ তাইৰ যিখিনি ফাইন টিউনিং তেওঁ কৰিছে প্ৰত্যেকজন কোচে বেলেগ বেলেগ ধৰণে তাইক ফাইন টিউনিং কৰিছে হা ঘটনাটো হ'ল কি হ'ল তাত গভৰ্ণমেণ্টৰ কি কথা নাজানো বেংগলৰ ৱাজ দ্য বেষ্ট প্লেচ ফৰ স্পৰ্টছ পাৰ্চন টু ৱেডাৰো ভাল চব ভাল তাৰ পৰা গোটেই হেৰিটোৱে উঠাই ছেটআপটোৱে উঠাই দিলে টাইকাণ্ডোৱে উঠাই দিলে উঠাই দি পেলাই তাহাঁতক হেৰি লক্ষ্ণৌত কৰিলে লক্ষ্ণৌত কৰি পেলাই তাই এ যোৱাৰ কাৰণে তাৰ পৰাও উইড আউট কৰিলে এ যোৱাৰ পিছত ত' স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰো মাথাত কি আছে নাজানো গোবৰে আছে নে জাবৰে আছে হা তেওঁলোকে স্পৰ্টছ পাৰ্চন চাই নে ৱেষ্ট চাই ফাৰ্ষ্ট কথা ছেকেণ্ড কথা হ'ল তাই এতিয়া তোমাক ক'লে অলৰেডি তাই নিজৰ খৰচত কৰি আছে কিমান কৰিব নিজৰ খৰচত এইবাৰ তাই এতিয়া ৱৰ্ল্ড চেম্পিয়ন এখন খেলি আহিছে দুই লাখ টকা খৰচ কৰি পেলাইছে কিন্তু অকল এইখন খেলিলেতো নহ'ব ফিউচাৰৰ কাৰণে মিনিমাম পাঁচশখন সাতখন ইণ্টাৰনেশ্যনেল ইয়েৰলি খেলিব লাগিব তাই কচিঙৰ কাৰণে বাহিৰত আৰু বেটাৰ কচিঙৰ কাৰণে যাব লাগিব তাত থকা খোৱা খৰচ এইবিলাক যদি কোনোবাই যদি নকৰে

বেছি কথাও কোৱা নাই জানো মই কথা ক'লে বেছি বাঢ়ি যাব এই তুমি মই ইয়াত কথা পাতাবিলাক হয় তাই হাৰ্ড ৱৰ্ক কৰিছে তাৰ বাহিৰে মোকছোঁ যে আৰু এটা এতিয়া ইয়াত দুটা দুটা ৱে আছে তাৰমানে এটা কথা হৈছে যে গভৰ্ণমেণ্টে যদি ভাবে যে নহয় আমাৰ কাৰণে এইটো খুব ইম্পৰ্টেণ্ট আৰু আমাক ৰোল মডেলচ লাগে আমাক ৰদালি বৰুৱা ৰদালি বৰুৱাৰ কাৰণে ৰদালি বৰুৱা নালাগে আমাক ল'ৰা ছোৱালী উঠি অহা ল'ৰা ছোৱালীয়ে পজিটিভ এটিটিউড লৈ পেলাই পজিটিভ কামবিলাক আগবাঢ়িব হ'লে আমাক ৰদালি বৰুৱা লাগে হয়নে আমাক হিমা দাস লাগে তো এই ৰদালি বৰুৱা পাবলৈ হ'লে হিমা দাস পাবলৈ হ'লে আমি কি কৰিব লাগিব পৰিৱেশ এটা বনাব লাগিব হয়নে মানে বেমাৰ হোৱাৰ পিছত ডক্টৰ তাত গৈ খৰচ কৰি বেমাৰটো মানে ভালহে হ'ব কিন্তু তাৰপৰা মানুহটো আৰু একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্টটো সুস্থ হ'ব নোৱাৰে কিন্তু বেমাৰ হোৱাৰ আগতেই যদি মানুহ এজনক চোৱা যায় ঠিক সেনেকৈ আমাৰ নতুন জেনেৰেশ্যনৰ যিটো ধৰা মেণ্টেল ডিজিজ সেইবিলাক আৰম্ভ হোৱাৰ আগতে সিহঁতক আমি পজিটিভ হেৰিবিলাক দিব লাগিব আৰু ডেট কেন বি ডান থ্ৰু স্পৰ্টছ মানে খেলে দিব পাৰে চ' হয়তো কাৰোবাৰ এনেকুৱা এটা চেন্সত আহিব লাগিব যে আমাক যিহেতু আমাক লাগে ৰোল মডেলচ লাগে স্পৰ্টছৰ কালচাৰৰ চ' ৰোল মডেল ক্ৰিয়েট কৰিব হ'লে সেইখিনি আমি খৰচ কৰিব লাগিব আৰু যদি সেইটো ভাবে ভাবি পেলাই যদি গভৰ্ণমেণ্টে বা অথৰিটিয়ে স্পৰ্টছ অথৰিটিয়ে সেনেকুৱা ধৰণে আগবাঢ়ে তেতিয়াহ'লে এটা ভাল ফিউচাৰ তুমি আশা কৰিব পাৰোঁ আমি কৰিবলৈ অৰ স্পছৰ হয়নে এতিয়া স্পনচৰৰ ক্ষেত্ৰত দেখা যায় যে মই তাত মাজত কথা এটা কওঁ স্পনচৰ স্পনচৰ তুমি দেখিছা ইণ্ডিয়ান বহুত কোম্পেনীয়ে ইন ইণ্ডিয়ান অ' এন চি চি অদৰপৰাই পইচা বহুত জেগাত বহুত দিছে অ' বাৰু বন্ধত দিছে অমুকত দিছে তুমুকত দিছে বেছিকৈ নকওঁ এইটো যোৱা বছৰৰ কথা তোমাৰ কি আছিল এইখন ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছিল হা চাৰি লাখ নে কিমান টকা দৰকাৰ হৈছিল শুনিবা আমাৰ এজন নাম নকওঁ চেণ্ট্ৰেল মিনিষ্টাৰ আছিল অসমৰ ইলেকশ্যনো খেল বুজিছোঁ তেওঁৰ প্ৰিয়াজনৰ লগত ভাল তেওঁৰ লগতো এটা সময়ত ভাল আছিল প্ৰিয়জনক ক'লো প্ৰিয়াজনে ইনিচিয়েটিভ লৈ পেলাই তেওঁৰ তেওঁক জানে নে নাজানো তেওঁৰ যোনজন অফিচিয়েল পি আৰ এখন চিঠি অ' এন চি চি লৈ লিখালে ইণ্টাৰেষ্টিং লিখালে লিখাই পেলাই অ' এন চি চিত পঠাই দিলে পাৰ্চু কৰিবলৈ মানুহ পঠাবা অ' এন চি চিত দিল্লীত থকা মানুহে পঠাওঁ অ' এন চি চিত মানুহ সোমাবলৈ নিদিয়ে এতিয়াও আছে চিঠিখন মোৰ তাত এতিয়াও ক'ৰবাত ওলাব আল্টিমেটলি নহ'লগৈ স্পন্স বেছি নহয় তিনি চাৰি লাখ টকা পাঁচ লাখ টকা সাধাৰণ কথা তেওঁলোকে পাৰে কিবা কিবি এক্সকিউজ দি উত্তৰ নিদিলে নেকি দিলে নে আশাত থকা গ'ল এই তাৰ আশাত যদি পইচা ৰেডি ক'ৰবাৰ পৰা নোপোৱাহেঁতেন আমি পঠাবও নোৱাৰিলোহেঁতেন বুজিছোঁ হা কিন্তু সেই মন্ত্ৰীজনে ইচ্ছা কৰাহেঁতেন ফোন কল এটা কৰাহেঁতেন তাইৰ কাৰণে সুবিধা হ'ল বুজিছোঁ মানে এতিয়া মই তোমাৰ তাত আইৰণীয়ে চব বস্তুৰে এটা হেৰি থাকে যে তাৰমানে তেওঁ আকৌ অসমৰ স্পৰ্টছৰ কথা বৰ ডাঙৰ ডাঙৰকৈ কয় অঁ নহয় নহয় মই তেওঁৰ জীৱনৰ আৰম্ভণিটো ক'ব বিচাৰিছোঁ যে আজিৰ তাৰিখত তেওঁ অসমত এটা খুব ধুনীয়া পষ্টত বহিছিলোঁ হয়নে হয় তেওঁ যে অসমৰ সেই ধুনীয়া প'ষ্টটোত বহিছিলে বা এসময়ত তেওঁক অসমত বহুত ধুনীয়া টাইটেলো দিছিলে জাতীয় নায়ক তো তেওঁৰ জীৱনৰ আৰম্ভণিতো কিন্তু তেওঁ ডিব্ৰুগড় স্পৰ্টছ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এই যে গৱৰ্ হেৰিত আহিছিলে যে মানে ষ্টুডেণ্ট ইউনিয়ন তাত কিন্তু স্পৰ্টছ ছেক্ৰেটেৰী হৈ পেলাই আহিছিলে প্ৰথম প্ৰথম তেওঁ নিজৰ লাইফত তাৰমানে চ' মই তেওঁৰ স্পৰ্টছ প্ৰম'চনটো ফাৰ্ষ্ট হ'ব লাগে যে জীৱনত যে কিবা এটা হ'ব পাৰিছে প্ৰথম ষ্টুডেণ্ট অৰ্গেনাইজেশ্যনটোত স্পৰ্টছৰ অৰ্গেনাইজিং আমাৰ যে কলেজ স্কুলত যে স্পৰ্টছৰ হয় নহয় জি এছ হয় এ জি এছ হয় আই চাপ'জ মোৰ ভুল হ'ব নালাগে যিমান মোৰ মনত আছে তেওঁ স্পৰ্টছৰ হেৰি আছিলে মানে আৰু সঁচা কথা ক'ব গ'লে অনুৰোধ যদি পডকাষ্টটো শুনে কোনোবা অকণমান মাথা থকা মানুহে বুজি পাওক যে অসমত স্পৰ্টছৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব নালাগে ইনফ্ৰাষ্ট্ৰাকচাৰ উইল নট গিভ এনিথিং এটা ষ্টেডিয়াম বনালে চাৰিওফালে গেলেৰি বনালে বছৰেকত এবাৰ বা দুবাৰ ইউজ হ'ব তাতকৈ আমাৰ স্পৰ্টছ চাইন্স আদাৰ স্পৰ্টছ ফেচেলিটিছ যেনে ফিজিঅথেৰাপি সেইখিনি সুবিধা দি ল'ৰা ছোৱালীক সেইটোৱে মানে টাৰ্গেট টাৰ্গেট হ'ব লাগিব অমুকক লৈ আমি অমুকটো খেলাই পেলাই মই ক'লো নহয় যে ৰোল মডেল ক্ৰিয়েট কৰাটো এইটো নহয় যে বহুতক খেলিবলৈ একগাল ফুটবল খেল কিনি দিলে কোনোবাই যদি এক লাখটা ফুটবল কিনি দি পেলাই বিলাই দি পেলাই ভাবি যে পেলে বনাম তে এক লাখটা ল'ৰাই ফুটবলটো ঘৰত পেলাইও থৈ দিব পাৰে কিন্তু সেই এফৰ্টটো কাৰোবাক যদি যিটো ক'লা বাইছটা মানুহে এটা বল খেলে লাষ্ট বল দি লাভ নাই মই অঁ কথাটো সেইটোৱে সেইটোৱেই তোমাৰ যে এটা বল কিনি পেলাই যদি এঘাৰটা ভাল ল'ৰাক যদি বাইছটাক দিয়ক অঁ তেতিয়া বাইছটা ল'ৰাক দিয়ক তেতিয়াও তাৰ পৰা হ'ব তাৰপৰা মই স্পচৰৰ যিটো কথা ক'ব খুজিছিলোঁ তোমাক যে এটা ৱে আছে যে গভমেণ্টৰ ক'ৰবাত সুমতি আহক আৰু এইটো বনাবলৈ চেষ্টা কৰক অ স্পচৰ কেনেকৈ আহিব কাৰণ স্পঞ্চৰৰ তোমাৰ গ্লেমাৰ ক্ৰিকেটত কিয় ইমান ক্রিকেটত তুমি কোনো কোম্পেনী বাকি নাই ক্ৰিকেটত যোনে ইনভেস্ট কৰিব হয় না তো আহিব হলে মই ভাবোঁ যে তোমালোকৰ যিমান প্লেয়ার আছে তাৰমানে মানে যোনে যোনে তোমালকে এটা এচিভ কৰিছা আৰু ফ্ৰণ্টত এচিভ তোমালোকে এটা তোমালকে ড্ৰিভেন সেলফ কৰিব পাৰা যে ধৰা ইণ্ডিয়াত টু চেলিব্ৰেট টাইকাণ্ডো মার্শাল আৰ্ট ফ্ৰম কাৰণ টাইকাণ্ডো আজি টাই কুংফু কাড়াটে তোমাৰ পিছত তোমাৰ হয়নে তাৰে কেইটা ফৰ্ম হেৰিত পাইছেগৈ অলিম্পিকত অলিম্পিকতো নাইমছত আহিব যিখিনি যিমান প্লেয়াৰ তোমাৰ চিনাকি তোমালোকে যদি চবুকে যে এটা আজিকালি মিডিয়াৰ আজিকালি আৰু টিভিত গৈ পেলাই কৰিব নালাগে তোমালোকে যদি এই যে মটিভেট কৰিবৰ কাৰণে যিমান মই ভাবোঁ যে এট্ৰেক্ট কৰিব পাৰি পাৰিবা হয়নে যেনেকৈ এতিয়া কোৰিয়াই যেনেকৈ এখন দুখীয়া দেশে কোৰিয়ান ড্ৰামা আৰু কোৰিয়ান কিতাপ কোৰিয়ান হেৰিৰ বাহিৰে যে কোৰিয়ান চিনেমা আছে অঁ সেইটোৱেই কৰিলে তো মই ভাবোঁ যে তোমালোকৰো যদি কৰা ডেট উইল এট্ৰেক্ট তাৰমানে ওৱান্স দ্য নিউ জেনেৰেশ্যন উইল ষ্টাৰ্ট টু ফ'ল' ইউ

নিজে গৈ পেলাই নিজক ইণ্ট্ৰডিউচ কিয় কৰোঁ আৰু মানুহে মোক চিনি পাই নিজে আহক এটা সেইটো মেণ্টেলিটি আছে অল্ড স্কুল মেণ্টেলিটি আছে চ' সেইটো কাৰণে মে বি সেইটোৱে ৰখাই দিয়ে যে ইটছ অ'কে নিজে আহিব ট্ৰাই কৰাত কৰিলোঁ বহুত কৰিলোঁ কিন্তু তথাপিও চেষ্টা হেৰি নহ'লগৈ ঠিক হেল্প খুজিছো হেৰি বা নিজকে হেৰি কৰিছো এটা প্ৰফাইল লৈ পেলাই যে এটা স্পচাৰ দৰকাৰ ইটছ অকে বাটকেই যে इतना उपाय ना जाले बोले पलिटिक्स चली पेल हेरिए हाँ इंडियन फेडरेशन फेडारेशन जीडियन फेडारेशन इंटरेस्टिंग शुनिपा हाँ इंडियन टाइकांडो फेडरेशन अफ इंडिया बीन एफिलियेटेड बै इंडियन इंडियन टाइडियन एसोसिएशन एंड गवर्नमेंट अफ इंडिया व्र इज इंडिया टाइकंडो इज हेविंग दफिलियेन अफ এতিয়া উই ণ্ডো ইণ্ডিয়া টাইকাণ্ডো কোনো প্লেয়াৰ ক'তো যাব নোৱাৰে অফালে গোটেই হেৰিটো এফিলিয়ে টাইকাণ্ডো ফেডাৰেশ্যন মানে দুটা হেৰি আছে ণ্ডো ফেডাৰেশ্যন অফ ইণ্ডিয়া আৰু এটা ইণ্ডিয়া টাইকণ্ডো যোনটো ফেডাৰেশ্যন অফ ইণ্ডিয়া সেইটো এফিলিয়েচন আছে ইণ্ডিয়া টাইকণ্ডোণ্ডো ফেডাৰেশ্যন অফ ইণ্ডিয়াত আছে আৰু যোনটো ৱৰ্ল্ড টাইকণ্ডো আৰু এটি এছিয়ান টাইকণ্ডো ইউনিয়ন তাৰ এফিলিয়েচন ইণ্ডিয়া টাইকণ্ডৰ লগত আছে যোনটো নেক্সট মানে ইটো ফেডাৰেশ্যনৰ লগত আছে চ' ইফ ইন্টারন্যাশনেল টুর্নামেন্ট যাব হব আমি থ্রু ইন্ডিয়া টাইকোন্ডো যাব লাগিব যোনটো অলিম্পিক অ্যাসোসিয়েশন অফ অ্যাফিলিয়েটেড নাই তুমি কেতেবা যদি কবলৈ চান্স পোয়া হয় তুমি এটা কথা কবা তেও লোকক যে এই যে কোরিয়া খন যে হয় নর্থ কোরিয়া সাউথ কোরিয়া ইয়া তিনটা কিংডম আছেলে হুম হ্যাঁ হয় এই তিনটা কিংডম তেতিয়া জেটিয়া প্ৰথম মার্শাল আৰ্ট ফৰ্ম হিসাবে তা মানে এটু কি হল অকল সোলজার বিলাকক কো শিকাই আৰু লগত দেখিলে যে যোনে মানে ডেন্স ফৰ্ম হিচাপেও ব্যৱহাৰ কৰিলে তেওঁলোকে এই যিটো আছিলে চুবাক বুজিলা চ' তিনিটা হেৰিত আছিলে তাৰপিছত তুমি এজন মানুহৰ নিশ্চয় নাম শুনিছা হোৱাংকি হয়নে ত' হোৱাংকি প্ৰথম কি কৰিলে যেতিয়া দেখিলে যে এই মাৰ্চ হ'ল তিনিটা আই থিংক কিমান বি চি থাৰ্টি চেভেন বি চি নে কিমানত এই ফৰ্মবিলাক হৈছিলে জাপানে যেতিয়া নাইণ্টিন টেনত জাপানে যেতিয়া লৈ ল'লে এনে এনেক্স কৰিলে কোৰিয়াক তাৰ পিছত জাপানে কি কৰিলে নিজৰ তোমাৰ জুদুটো সোমাই দিব খুজিলে তেতিয়া এই হোৱাংকিবলৈ মানুহজন তেওঁ গৈ পেলাই চাইনাত গুচি গ'ল গৈ পেলাই তেওঁ নিজৰ ফৰ্ম অফ টাইফো আৰম্ভ কৰিলে তাৰ পৰা নাইণ্টিন ফৰ্টি ফাইভত যেতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হ'ল ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হোৱাৰ পিছত তেওঁ ঘূৰি আহিলে জাপানলৈ নাইণ্টিন ফৰ্টি ফাইভত অহাৰ পিছত তেওঁৰ সেই ষ্টাইলটো লৈ পেলাই এৰাউণ্ড মানে দহটামান বেলেগ বেলেগ ষ্টাইল স্কুল ফৰ্ম হ'ল হয়নে ফৰ্ম হ'ল তাৰপিছত এটা সময়ত গৈ পেলাই এই তেওঁলোকে এটা কথা ৰিয়েলাইজ কৰিলে যে ইয়াত কোনো ষ্টেণ্ডাৰ্ড নোহোৱা মানে চবৰে নিজৰ নিজৰ ফৰ্মছ আছে এই যে ঘাৰানা আমাৰ যে মিউজিকৰ ঘাৰণা বুলি কয় সেনেকৈ তিনিটা যিটো কিং কিংডম আছিলে নৰ্থ কোৰিয়াত আছিলে এটা কিংডম চাউথ কোৰিয়াত আছিলে দুটা কিংডম সেই তিনিটা কিংডমৰ নিজৰ নিজৰ যিবিলাক এৰিয়া ৱাইজ ডিচিপ্লিনছ তাৰ পৰা লৈ পেলাই টয়ক দুটো হয়নে জন্ম হৈছিল তাৰপিছত এই ৱাংখীৰ আণ্ডাৰত যিবিলাক তোমাৰ কোৱান কোৱান স্কুলবিলাক সেইবিলাক বহুত স্কুল হ'ল সেইবিলাকক তেওঁলোকে মাৰ্চ কৰিলে আজি যে অলিম্পিকত এটা এইটো এটা ফৰ্ম হয় ফৰ্ম অফ হেৰি অলিম্পিকত কাৰণ কোৰিয়া ৰিয়েলাইজ যে আমি এইটো কৰিব হ'লে আৰু জাপানিজবিলাকে এটা কথা ইণ্টাৰেষ্টিং জানা স্পৰ্টছত জাপানিজক যেতিয়া আহি পেলাই ছাৰ্ড হেৰি মানে জাপানতো খুব হেৰিৰ লগত ৱেষ্টাৰ্ণৰ লগত প্ৰথম ক্ল'জ হোৱা আমাৰ এছিয়ান দেশ হয়নে ত' যেতিয়া ছাৰ্ড ফাইটিঙৰ হেৰিটোত যেতিয়া ব্ৰিটিছত ইউৰোপত তেওঁলোকে সেই ফেন্স থাকে যে হেৰি হেৰি কৰিছিলে জাপানৰ নিজৰ ষ্টাইল ফৰ্ম আছিলে ঠিক আছে এই টাইকণ্ডো বা কাৰটে কেনেকৈ হেৰি হ'ল যে যেতিয়া বক্সিং বাহিৰৰ পৰা ক'লে যে বক্সিং এটা স্পৰ্টছ আমি বক্সিং কিয় খেলিম আমাৰ নিজৰ আছে আমি জুড' খেলিম কাঢ়াতে খেলিম বুজিলে সেনেকুৱা টাইকুৱাণ্ডুৰ ফৰ্ম আহিল আৰু তেতিয়া ইণ্টাৰনেশ্যনেলি যাতে ই ফেম হয় তেওঁলোকে গোটেই স্কুলবিলাক মাৰ্চ কৰিলে কৰি পেলাই এটা ফৰ্মত আহিল টাইকুৱাণ্ডুৰ যিটো এতিয়া যিটো আমি যদিও তোমাৰ দুটা আছে এটাটো হৈছে এটা মই নামকেইটা বাৰু

প্ৰভাত শৰ্মা বুলি এজন আছিল তেওঁ কি কৰিলে যে আমাৰ অমুকৰ মাজত কাজিয়া সেইকাৰণে থাৰ্ড এটা ইণ্ডিয়া টাইকাণ্ডো বুলি আমি কৰোঁ আৰু ইহঁতক কৈ পেলাই কোৰিয়ানকেইটাক কৈচন এফিলিয়েচনটো যে এওঁক দি থোৱা এধক হিচাপে ইণ্ডিয়া টাইকাণ্ডুক এধক হিচাপে দি ৰাখা যেতিয়ালৈকে আমাৰ গোটেই হেৰি নহয় কেচ চেচ চলি আছে এতিয়াও কেচ হৈ পোৱা নাই দেই তোমালোকে এইটো য'ত খেলা এইটো কি বুলি কয় ভিতৰত কৰা হ'লে ইহঁতেও দুটামান মেডেলি জিকিলে শুনা তাৰপিছত যোৱা দুবছৰ আগত আল্টিমেটলি গোটেই ক'ৰ্টৰ অৰ্ডাৰ হ'ল ক'ৰ্টে মানে টাইক ইলেকশ্যন কৰিবলৈ ইলেকশ্যন হ'ল ইলেকশ্যন হোৱাৰ পিছত কমিটিৰ ফৰ্মেলিটিয়ে যোনটো এক চলি আছে কিন্তু সেই প্ৰভাত শৰ্মা বোলাজনে তাত কিবা তেওঁৰ সুবিধা নাপালে সেইকাৰণে তেওঁ আকৌ ভাগ হৈ গ'ল আকৌ কে আছে তাত দিলে তেতিয়া এই যোনটো এধকটো আছিল তাত লাগি ধৰিলেজিনেল হ'বগৈ কাইলৈ পঢ়িলৈ তিনি বছৰ হোৱাৰ পিছত নেচনেল ফেডাৰেশ্যনত সি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণেও এপ্লাই কৰিব পৰা হ'ব মানে কি গভৰ্ণমেণ্টৰ ইনিচিয়েটিভটো থাকিব লাগিছিল যে অলৰেডি কৰ্টৰ অৰ্ডাৰ হ'ল হেৰি হ'ল তহঁতে এটা কৰ্ট অলিম্পিক এচনেও ক'ব লাগিছিল যে তহঁতৰ এইটো আচলতে গভৰ্মেণ্ট অফ ইণ্ডিয়া ইনিচিয়েটিভ নাই গভমেণ্ট অফ ইণ্ডিয়া মানে কিবা এটা অঁ গভমেণ্ট অফ ইণ্ডিয়াই কিবা এটা কৰিব গ'লে আকৌ ক'ৰ্ট ক'ৰ্ট আছে নহয় ক'ৰ্টত থ্ৰ দি পেলাই এটা অৰ্ডাৰ লৈ আহি বহি থাকিব আমাৰ ইয়াত মেইন প্ৰব্লেমটো হৈছে কিছুমান মানুহে জীৱনত কিবা নিজৰ ৰিকগনিশ্যনটো তাৰমানে এইবিলাক অৰ্গেনাইজেশ্যনৰ কিবা কিবি হৈ পেলাই ন এটলিষ্ট ফৰ দ্য ফিউচাৰ ৰজালি বাৰু খেলি আছে আৰু এবছৰ দুবছৰ তিনি বছৰ খেলিম তাৰপিছত নতুন ফিউচাৰখিনি ল'ৰা ছোৱালীখিনি আহিবৰ কাৰণেও বস্তুবিলাক ঠিক হ'ব লাগে সেইটো আহিব লাগিব ল'ৰা ছোৱালী বনাব লাগিব ন হৈছে ল'ৰা ছোৱালী আজিকালি ল'ৰা ছোৱালী টাইকান্দো বুলি ক'লে বহুত ল'ৰা ছোৱালী তুমি জানা ভৰ্তি হৈ গৈছে ল'ৰা ছোৱালী ইণ্টাৰেষ্টটো আছে

এতিয়া কত কাৰ লগত স্পেৰিং কৰিম বুলি কলে চণ্ডীগড়ত আছো ট্ৰেইনিং কৰি আছোঁ তাতে হৰজিন্দৰ সিং ছাৰ কোৱেঞ্চ একাডেমি আছে কোচ তেওঁৰ আণ্ডাৰত কৰি আছো তো আমাৰ এই পডকাষ্টটো শুনি থকা যোনে ধৰা কিবা এটা মানে কৰিব পাৰে টুৱাৰ্ডছ ডি গেম টুৱাৰ্ডছ কিবা এটা ইণ্ডিয়াৰ টাইকোৱানডো ছেনেৰেৰিটোৰ পৰা কৰিবলৈ তুমি কি ভাবা যে কি তেওঁলোকে কৰিব পাৰে যোনে কোনোবা অথৰিটিৰ মানুহ গভৰ্ণমেণ্টৰ মানুহ বা কোনোবা স্পৰ্টছ লাভাৰ যোনে ধৰা হেৰি কৰে ত' হোৱাট চেইঞ্জেছ ডু ইউ চাজেষ্ট মানে কেনেকৈ ধৰণে হেৰি কৰিব পাৰে চেইঞ্জেছ মেইন পলিটিকেল ইছুজ যি আছে সেইখিনি কোনো চল্ভ কৰিব নোৱাৰে পলিটিকেল ইছটো স্পনচাৰশ্বিপ এটা নিজেই পে করে সেইটোৱে কেতিয়ালৈকে নিজেই পে' কৰি গৈ থাকিম স্পনচাৰশ্বিপ হওক বা এই ফিনেঞ্চিয়েল সেইটোৱে ফিনেঞ্চিয়েল হেল্প যাতে আমি ইণ্টাৰনেশ্যনেল এক্সপ'জাৰ বেছিকৈ পাওঁ সেইটো কাৰণে কিবা হেল্প কৰিব পাৰিলে বা আমাৰ কাৰণে সুবিধা হ'ব যিকোনো ধৰণে যাতে কৰিব পাৰে হয় হয় বুজিছোঁ আৰু গভৰ্মেণ্টেও ইচ্ছা কৰিলে বহুতখিনি হেৰি কৰিব পাৰে তাকেই আমি আশা কৰিব পাৰোঁ যে ভাল এটা হেৰি হওক ত' অনুপম ইয়ৰ ইনপুট কি ধৰণে তুমি ভাবা যে তুমি ক'ত দেখা যে মই অকল ৰদালি বুলি কোৱা নাই আমাৰ যিমান ৰদালি আছে সিহঁতৰ ভৱিষ্যতটোৰ কাৰণে হাও তোমাৰ তোমাৰ কিমান আশাবাদী তুমি নহয় সদায় আশা ৰাখিবই লাগিব হা সদায় সূৰ্য মাৰ যোৱাৰ পিছত উদয় হ'বই তুমি আশা কৰি ধৈৰ্য ধৰিব লাগিব ল'ৰা ছোৱালীক আগবাঢ়ি যাওক ঠিক হ'ব আশা ৰাখিছোঁ খালি এটাই তাৰ ভিতৰত আমাৰ পডকাষ্ট যি কিছু শুনে তাৰ ভিতৰত তেওঁলোকেও কনভে' কৰিলে ভাল হ'ব থাকিব গভৰ্ণমেণ্টৰ মানুহ যে এটাই অনুৰোধ যিখিনি এডমিনিষ্ট্ৰেটিভ মানুহ থাকে তেওঁলোকক অলপ স্পৰ্টছ বেকগ্ৰাউণ্ডৰ পৰা আনিলে ভাল হয় স্পৰ্টছ অৰ্গেনাইজাৰৰ পৰা নহয় স্পৰ্টছ বেকগ্ৰাউণ্ড নিজে খেলা মানুহলৈ ভাল হয় যে স্পৰ্টছমেনৰ সুবিধা অসুবিধা বুজে লগত যদি কোনোবা

আজিকালিৰ দিনত তোমাৰ যেনেকৈ এডুকেশ্যনটো বিৰাট কষ্টলি হৈ গৈছে যে ভাল পইচা খৰচ নকৰিলে কেৰিয়াৰ বনাব পৰা এইটো এজন দুজনহে দেই কোনোবাই যদি ঘৰত একেবাৰে দুখীয়া অৱস্থাটো যদি ভাল ৰিজাল্ট কৰি পেলাই বিৰাট ভাল ছাইণ্টিষ্ট হৈছে একজাম্পল এইটো কমন হেৰি নহয় তাৰমানে এক্সাম্পল এজন দুজন ওলাব পইচা লাগে পঢ়িব হ'লে ল'ৰা ছোৱালী পঢ়াব হ'লে বহুত পইচা লাগে আজিকালি স্পৰ্টছৰ ক্ষেত্ৰতো একেই হৈছে তাৰমানে একচুৱেলি মানে মানি মেটাৰ চব ৰেংকিং কৰি পেলালে গোটেইখিনি স্পৰ্টছত ৰেংকিং আৰু সেইটো কাৰণে অ'পেন টুৰ্ণামেণ্টচ হয় আৰু অ'পেন খেলিব হ'লে হয় ফেডাৰেশ্যন যদি ফেডাৰেশ্যন ষ্ট্ৰং আপোনাৰ ফেডাৰেশ্যনে কৰি আছে নহয় নিজৰ পইচা দি অ'পেন খেলিব লাগিব আৰু সেই ৰেংকিংটোৱে যোনখিনি ৰিকগনাইজ টুৰ্ণামেণ্টছ তাতে চিডিং আহে চিডিং হিচাপে দেন মেটচেছ হয় মানে মানি মেটাৰ্ছ মানি মেটাৰ্ছ চ' সেইটোৱে আমাৰ এপিল এটাই হ'ব পাৰে যিবিলাক মানুহে এনেকুৱা জেগাত বহি আছে দায়িত্ব লৈ পেলাই আমিতো দায়িত্বত নাই তেওঁলোকলৈ অনুৰোধ অঁ তেওঁলোকলৈ অনুৰোধ যে এই যে মানি পইচা যিহেতু প্ৰয়োজনেই আৰু যিহেতু আমাক প্ৰয়োজন স্পৰ্টছ এটাটো হ'ব লাগিব যে নালাগে আমাক স্পৰ্টছ নালাগে কিন্তু বৰ্তমান কিন্তু আমি বিৰাট আশাবাদী তুমি এটা কথাত মন কৰিছা মিউজিকৰ ক্ষেত্ৰত হওক ডেন্স কম্পিটিশ্যন হওক স্পৰ্টছ হওক চিনেমাৰ কিবা এইবিলাক ইনষ্ট্ৰুমেণ্ট বজোৱাৰ ক্ষেত্ৰত অসমে এতিয়া যিমান নাম কৰিছে নহয় মই নাভাবোঁ যে বেলেগ কোনোবা ষ্টেটেই ইমান নাম কৰিব পাৰি আমাৰ ল'ৰা ছোৱালী বহুত জেগাত বহুত নাম কৰিছে এতিয়া হয়নে এতিয়া তুমি দেখিলেই তুমি অসমৰ নাম আহেই তাৰমানে চ' আৰু সেইটো আমাৰ চবৰ কাৰণে ষ্ট্ৰেংথ হয় চ' আমি এইটো নিজৰ এই ষ্ট্ৰেংথটো বঢ়াবৰ কাৰণে চেলিব্ৰেট কৰিবৰ কাৰণে সকলোলৈ এটাই এপীল যে নিজৰ অন্তত পৰা যি পাৰে মানে মই পইচা দি পেলাই করা দ্য ওয়ে কেন মেক এ চেঞ্জ কি ধৰণৰ চেঞ্জ এটা পাৰে যি ধৰণে মেটার কৰে নিজৰ অল্প সময় খৰচ কৰিও যদি মানুহে এই চেষ্টা কৰে মই ভাবোঁ স্পৰ্টছ সিনরেও ভাল হব তো আৰু কিবা নিজৰ ফালৰ পৰা তুমি ভাবা যে মনত মেইন এইটোৱে আমি ভাবোঁ যে প্লেয়াৰ খিনিক প্লেয়াৰখিনি হেম্পাৰ হ'ব নালাগে প্লেয়াৰখিনিক খেলিব দিব লাগে লাগিলে এইটো ফেডাৰেশ্যন হওক বা সেইটো প্লেয়াৰখিনিক দুইটা চাইডে খেলিব লাগে যোনফালে অপৰচুনিটি পাবহি সেইফালে গুচি যাব নালাগে

গৈছো কিন্তু থ্ৰু ইণ্ডিয়া টাইকুৱাণ্ডো গৈয়ে আমি মেডেল লৈ আহিছোঁ চ' ইণ্ডিয়াৰ ৱৰ্ল্ড টাইকুৱাণ্ডৰ সন্মুখত ইণ্ডিয়া টাইকুৱাণ্ডো ইজ ৱৰ্কিং চ' এইটোৱে যে প্লেয়াৰখিনি খেলক ৱৰ্ল্ড টাইকে ক্লিয়াৰলি কৈ দিছে যে আমাৰ কাৰণে আমি যাক এফিলিয়েচন দিছো আমি আমাৰ কাৰণে সেইটোৱে আমি কোনটো মিনিষ্ট্ৰিক নামাতো চ' নাও ইটচ অপন মিনিষ্ট্ৰী যে তেখেতসকলে যদি এইটো ডিচিশ্যন লয় যে ৱৰ্ল্ড টাইক ৱণ্ডো আৰু এ টি ইউ এ যাক এফিলিয়েশ্যন দি আছে আমিও এফিলিয়েশ্যন তাক যদি তাক দি দিওঁ তেতিয়াহ'লে ফেডাৰেশ্যন এটাই হ'ব আৰু বস্তুখিনি বহুতখিনি ছেটেল হৈ যাব সেইমতে চিজিল হ'ব হয় চিজিল হৈ যাব আমি সৰু থাকোঁতে শ্বিলঙৰ পৰা যে আহিছিলে লুথ্ৰা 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 ছাৰ হয়নে মনত আছে যে মামাহঁতৰ লগত গৈ পেলাই এই বান থিয়েটাৰৰ নাছিলে তেতিয়া সিহঁতৰতো হেৰিও হোৱা নাই মই কৈছোঁ চ' আজি মনত পৰিছে হঠাৎ তাৰমানে টাইকান্দুৰ এই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত হিমাল দাহঁতে চবেই এটা শ্ব' পাতিছিল আহিছিলে আৰু তাত তোমাৰ এই যে কিক মাৰিলে আৰু তিনিটা শব্দ এতিয়াও মনত আছে নেকি এক দুই তিনিটো কি বুলি কয় নাছে মামাহঁতে কৈ থাকে মই একদম সৰু পোৱালি গৈ পেলাই মানে অলপ অলপ মনত আছে আৰু সেই লুথৰে চিন্তা চ' ৰিমেম্বাৰিং হিম আজিৰ পডকাষ্টটো সামৰিব খুজিছোঁ সকলোৱে নিজৰ নিজৰ সকলোৱে নিজৰ নিজৰ পাৰ্টখিনি ভালকৈ কৰি গ'লে স্পৰ্টছ চিনিৰিটো ভাল হ'ব আৰু স্পৰ্টছ চিনৰিঅলে ভাল হ'লে আমাৰ চ'চিয়েল ষ্ট্ৰাকচাৰটো ছ'চিয়েল চিনিৰিটো ভাল হ'ব হয় নে নহয় বেষ্ট টেং গিভ ইউৰ বেষ্ট সদায় নিজৰ বেষ্টটো দিবা আৰু ভৱিষ্যতে আকৌ তোমাৰ ধুনীয়া এচিভমেণ্টৰ লগত আকৌ কথা পতাৰ আশা ৰাখিলোঁ